কৰাপ্টেড ব্যৱসায়ৰ পৰা প্ৰমোদ বৰুৱাই ঠিক পইচা হৈছে মোৰ চকুৰ আগতে ফাইনেন্স কৰিছে যদি সসমদিত গবা লাগে তেতিয়া হলে মই নিজে হয় প্ৰমোদ বৰুৱাই তোমাক কম্প্ৰমাইজ কৰিবলৈ কৈছিল পৃথিৱী এইটো কন্ট্ৰেক্টৰ আমাক ফাইনেন্স কৰি আছে এইজন কন্ট্ৰেক্টৰৰ বিৰুদ্ধে তুমি মাত মাতিব নালাগে প্ৰমোদ বৰুৱাই তেতিয়া হলে বৰ জাতি বিশ্বাসঘাতকতা কৰিছে হীৰা হৰণীয়া ইজ এ টেৰৰিষ্ট হীৰা হৰণীয়া এজন কন্ট্ৰাক্টবাদী হীৰা হৰণীয়া যদি টেৰৰিষ্ট তেতিয়াহ'লে ৰঞ্জন নৰ্মাকো কোনোবাই টেৰৰিষ্ট বুলি ক'ব নমস্কাৰ মাই নিউজ এনএৰ প্ৰতিজন দৰ্শকক মই মৃগাংক শইকীয়াই প্ৰথমতেই ধন্যবাদ জনাই লৈছোঁ কিয়নো আজিৰ তাৰিখত মাই নিউজ এনএৰ অনুগামীৰ সংখ্যা ফেচবুক পেজত অনুগামীৰ সংখ্যা 100,000 ঘৰত আৰু তাৰ বাবে প্ৰত্যেকগৰাকী দৰ্শকৰ ওচৰত মই প্ৰথমে কৃতজ্ঞতা জনাব খুজিছোঁ তাৰপিছত এই মুহূৰ্তত কিছু গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ মোৰ সৈতে উপস্থিত আছে এজন যুৱ প্ৰজন্মৰ উল্লেখযোগ্য নেতা তেওঁ বড়োভূমিৰ নেতা তেওঁ বিটিচিৰ যি বিটিআৰ চুক্তি যি হ'ল সেই বিটিআৰ চুক্তিৰ তেওঁৰ অন্যতম এটা অন্যতম ঘটক বুলি তেওঁক আখ্যা দিব পাৰি NDFBৰ সৈতে যি শান্তি চুক্তি হ'ল সেই শান্তি চুক্তিত তেওঁ NDFBৰ মধ্যস্থতাকাৰী হিচাপে ম্যানমাৰলৈ গৈ ম্যানমাৰৰ পৰা NDFBৰ নেতৃবৰ্গক সৈমান কৰাই শান্তি চুক্তিৰ বাবে লৈ আহিছিল দিল্লীলৈ আৰু তাৰপিছত তেওঁৰ সেই মধ্যস্থতাৰ অন্তত এখন বিটিআৰ চুক্তি হৈছিল সেই বিটিআৰ চুক্তি হোৱাৰ পাছত তেওঁ যোগ দিছিল এটা ৰাজনৈতিক দলত UPPL BTADৰ এটা ৰাজনৈতিক দল সেই UPPL দলত যোগদান কৰাৰ পাছত সেইজন যুৱ প্ৰজন্মৰ অতি কম বয়সীয়া তেওঁ বয়স মাত্ৰ 22 বছৰীয়া সেই যুৱকজনে শেহতীয়াকৈ UPPLৰ সৈতে এক তিক্ততাপূৰ্ণ সম্পৰ্কত অৱতীৰ্ণ হৈছে এক ৰাজনৈতিক বিস্ফোৰণ তেওঁ ঘটাইছে UPPLক লৈ ৰাজনৈতিক বিস্ফোৰণ ঘটাইছে তেওঁ বিটিআৰ চুক্তিক লৈ তেওঁ উচ্চ ন্যায়ালয়ৰ শৰণাপন্ন হৈছে আৰু সেই যুৱকজন হ'ল ৰাজকুমাৰ পৃথিৱী নাৰায়ণ দেৱ মেচ ৰাজকুমাৰ তোমাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ মোক ইয়ালৈ আমন্ত্ৰণ কৰি অনাৰ বাবে কিয় তুমি শেহতীয়াকৈ বিটিআৰ চুক্তিৰ ঘটক আছিলা বিটিআৰৰ যিখন চুক্তি হৈছিল এতিয়া তুমি সেই বিটিআৰ চুক্তিক লৈ উচ্চ ন্যায়ালয়ৰ শৰণাপন্ন হ'বলগীয়া হ'ল চাওক বিটিআৰ চুক্তিখন 27 জানুৱাৰী 2020 তাৰিখে স্বাক্ষৰিত হৈছিলে আৰু এই চুক্তিখন দৰাচলতে আছিলে ত্ৰিপাক্ষিক শান্তি চুক্তি অৰ্থাৎ তৃতীয় বড়ো শান্তি চুক্তি থাৰ্ড বড়ো পিচ একৰ্ড যাক আমি বিটিআৰ একৰ্ড বুলিও কওঁ আৰু এই ত্ৰিপাক্ষিক বা ত্ৰিপাৰ্টাইট শান্তি চুক্তিখন স্বাক্ষৰ কৰিছিলে ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ প্ৰতিনিধি অৰ্থাৎ গৃহ বিভাগৰ যুটীয়া সম্পাদক চৰি যুটীয়া সচিব সত্যেন্দ্ৰ গাৰ্গ ডাঙৰীয়া অসম চৰকাৰৰ মুখ্য সচিব অজয় কুমাৰ সঞ্জয় কৃষ্ণ ডাঙৰীয়া আৰু লগতে স্বাক্ষৰ কৰিছিলে বড়োৰ সংগঠনসমূহৰ নেতৃবৰ্গ য'ত তেতিয়াৰ এপছুৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়াও স্বাক্ষৰকাৰী হিচাপে চহী কৰিছিলে এপছুৰ সাধাৰণ সম্পাদক লৰেঞ্চ ইছলাৰীয়েও চহী কৰিছিলে আৰু স্বাক্ষৰ কৰিছিলে NDFBৰ চাৰিওটা গোটৰ সভাপতি ক্ৰমে ধীৰেণ বড়ো ডাঙৰীয়া ৰঞ্জন দৈমাৰী ডাঙৰীয়া বি চাওৰাইগৰা ডাঙৰীয়া আৰু গোবিন্দ বসুমতাৰী ডাঙৰীয়া চুক্তিখনৰ অবজেক্টিভ এইটোৱেই আছিলে যে অসমখনক আৰু পুনৰাই দ্বিখণ্ডিত নকৰা কৰি যেনেকৈ অসমখনৰ পৰা আজি সাত ভনী বিভক্ত হৈ গ'ল অসমখনৰ ঐক্যতাৰ প্ৰতি সংগতি ৰাখি ঐক্যতা বা এই যি অসমৰ যি এক এনাজৰীৰ বান্ধোন সেই বান্ধোনত বান্ধ খাই থাকি আমি বড়ো মানুহখিনিক কেনেকৈ জনজাতীয় মৰ্যাদাৰে বা বড়ো জাতিৰ সক্ৰিয় জাতীয় সত্তাৰ মৰ্যাদাৰে অধিক সবলীকৃত কৰি অসমৰ ভিতৰতে চামিল কৰি ৰাখি তেওঁলোকক এক এমিকেবল চলিউশ্যনৰ জৰিয়তে স্থায়ী চলিউশ্যনৰ জৰিয়তে আমি অসমৰ ভিতৰতে সন্তুষ্ট কৰি ৰাখিব পাৰোঁ আৰু ময়ো এজন বড়োৰ সন্তান হিচাপে মই ম্যানমাৰলৈকে গৈছিলোঁ আৰু মোৰ লগতে মোৰ আন এজন লগৰী অৰ্থাৎ মোৰ নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যনৰ কাৰ্যবাহী সঞ্চালক থুলুংগা বসুমতাৰী ডাঙৰীয়াও মোৰ লগত ম্যানমাৰলৈকে গৈছিলে ম্যানমাৰলৈকে গৈ আমি যি অস্ত্ৰ সংগ্ৰাম চলাই যোৱা বি চাওৰাইগৌৰা নেতৃত্বাধীন NDFBৰ নেতৃবৰ্গ আছে সেই নেতৃবৰ্গক আমি মূলসুঁতিলৈকে ঘূৰাই আনিছিলোঁ আৰু ঘূৰাই অনাটো আমাৰ কাৰণে সহজ কাম দৰাচলতে কোনো পধ্যেই নাছিলে এইটো সৰ্বজনবিদিত
তো আমি ঘূৰাই আনিছিলোঁ তেওঁলোকক বহু প্ৰতিশ্ৰুতি দি বহু আস্থা তেওঁলোকে আমাৰ ওপৰত ৰাখিছিলে আৰু কৈছিলে যে ঠিক আছে ক্ষণস্থায়ী সময়ৰ কাৰণে আমি বড়োলেণ্ডৰ দাবীটো পৰিহাৰ কৰিম তাৰ মানে বড়োলেণ্ডৰ দাবী মানে ৰাজ্যৰ নহয় দেই সাৰ্বভৌম বড়োলেণ্ডৰ দাবী যিটো ছভেৰিন বড়োলেণ্ড এনডিএফপিয়ে ডিমাণ্ড কৰিছিলে সেইটো তেওঁলোকে পৰিহাৰ কৰিব বুলি কৈছিলে আৰু অস্থায়ীৰূপে তেওঁলোকে বড়োলেণ্ড ষ্টেটৰ যিটো দাবী সেইটোও পৰিহাৰ কৰিব বুলি তেওঁলোকে কৈছিলে পাৰ্মানেণ্টলি তেওঁলোকে ছভেৰিন বড়োলেণ্ডৰ দাবীটো পৰিহাৰ কৰিলেই গণতান্ত্ৰিক প্ৰক্ৰিয়াত আহি ভাৰতীয় গণতন্ত্ৰ পৰিকাঠামোৰ ভিতৰত চুক্তি স্বাক্ষৰ কৰি আৰু তেওঁলোকে বড়োলেণ্ড যিটো ৰাজ্য ছেপাৰেট ষ্টেট সেইটোকো তেওঁলোকে ক্ষণস্থায়ী সময়ৰ বাবে পৰিহাৰ কৰিলে এটা ট্ৰাইল এণ্ড এৰৰ নিচিনাকৈ মানে পৰিহাৰ কৰিলে যে আমি চাওঁ যে আমিও অসমৰে নাগৰিক আমিও অসমৰে ভূমিপুত্ৰ আমি বড়োসকলেও অসমৰে ভূমিপুত্ৰ গতিকে আমিও অসমত মৰ্যাদাৰে জীয়াই থকাৰ অধিকাৰ আছেনে নাই যদি কেতিয়াবা কাৰোবাৰ লগত আমাৰ কাজিয়া হৈছে মন মোটা হৈছে মত মিলা নাই তেতিয়াহ'লে যিবিলাক ব্যক্তিৰ কাৰণে আমাৰ কাজিয়াবোৰ হৈছে সেইবিলাক ব্যক্তি এই ৰাজ্যখন এৰি গুচি যাব লাগে আমি ইয়াৰে ভূমিপুত্ৰ আমি ইয়াৰে খিলঞ্জীয়া আমিও অসমৰ মূল সুঁতিৰ জনজাতি লগ তো আমি কিয় অসমখন এৰি গুচি যাওঁ কিন্তু অসমে আজি কিয় তদ্ৰূপ আমাক উচিত মৰ্যাদা প্ৰদান কৰিব নোৱাৰে সেইখিনি খুব আমাৰ লগত সদায় আছিলে কিন্তু বিভিন্ন নেগ'চিয়েশ্যন কৰাৰ পিছত ভাৰত চৰকাৰৰ লগত বহুত মডেলিটিৰ ওপৰত আলোচনা কৰাৰ পিছত 27 জানুৱাৰীত যেতিয়া চুক্তি স্বাক্ষৰ হয় আমি মধ্যস্থতাকাৰী হিচাপে বহুবোৰ দফাৰ ওপৰত চৰকাৰৰ লগত বা আৰু NDFBৰ লগত মধ্যস্থতাকাৰী ৰূপে আলোচনাত মিলিত হৈছিলোঁ সেই মৰ্মে বিটিয়া ৰেকৰ্ডখন হয় আৰু বিটিয়া ৰেকৰ্ডখনত দফা বহুত থাকে ইউনিভাৰ্চিটি হোৱা নেশ্যনেল ইনষ্টিটিউট অফ টেকন'লজি হোৱা RIMS Regional Institute of Medical College হোৱা কেঞ্চাৰ হস্পিটেল হোৱা কালচাৰেল কমপ্লেক্স অন স্পেচিয়েল পেকেজ 1500 কোটি এইবিলাক থাকে সেই চুক্তিখনৰ বিষয়ে আমি সকলোৱে অৱগত সেই চুক্তিখনে বিটিআৰক এক নতুন দিগন্তৰ সূচনা কৰিব বুলি বড়োলেণ্ডৰ মানুহে ভাবিছিল তাৰপিছত আজি তুমি এই চুক্তিখন সম্পাদন হোৱাৰ 6 মাহ পাছত কিয় আদালতৰ শৰণাপন্ন হ'বলগীয়া হ'ল দেশ বুলিলে নালাগে আদেশ বুলি কথাষাৰ আছেই আমি যেতিয়া মধ্যস্থতাকাৰী হিচাপে চুক্তিৰ মধ্যস্থতা কৰিছিলোঁ তেতিয়া আমাৰ ট্ৰাষ্টত আমাৰ ওপৰত বিশ্বাস ৰাখি অটুট বিশ্বাস ৰাখি NDFBৰ নেতৃবৰ্গই ম্যানমাৰৰ পৰা মূলসুঁতিলৈকে উভতি আহিছিলে আৰু সমূহ অস্ত্ৰ তেওঁলোকে সম্বৰণ কৰিছিলে আৰু সেই মৰ্মে তেওঁলোকে যিটো মূলসুঁতিত যোগদান কৰিলে তেওঁলোকেও সেইটো দিনৰ পৰা অসমৰ মূলসুঁতিৰ জনজাতীয় সন্তান হিচাপে আৰু গণতান্ত্ৰিক নাগৰিক হিচাপে যিটো তেওঁলোকে আগবাঢ়িবৰ বাবে দৃঢ় পৰিকৰ্তাৰে মানে তেওঁলোকে চুক্তিখন স্বাক্ষৰ কৰিলে তো তেওঁলোকক খিয়ালত ৰাখি তেওঁলোকৰ জীৱন জীৱিকাৰ বাবে 9.3 দফাত ৰিহেবিলিটেশ্যনৰ পেৰেগ্ৰাফখন মানে সংনিৱিষ্ট কৰা হৈছিলে আৰু ৰিহেবিলিটেশ্যন তথা পুনৰ সংস্থাপনৰ পেৰেগ্ৰাফখনত উল্লেখ কৰা হৈছিলে যে NDFBৰ যিমানবোৰ লিডাৰ আৰু কেডাৰ আছে তেওঁলোকক পুনৰ সংস্থাপন কৰা হ'ব আৰু পুনৰ সংস্থাপন কৰাৰ বাবে IGP SB অৰ্থাৎ স্পেচিয়েল ব্ৰাঞ্চ তথা বিশেষ বিভাগৰ আৰক্ষী মহাপৰিদৰ্শকৰ নেতৃত্বত এক সমিতি গঠন কৰি এছেছমেণ্ট কৰা হ'ব যে কোনবোৰ কেডাৰক কি ধৰণে ঠিক আছে পুনৰ সংস্থাপনৰ কথা আছে NDFBৰ সেই গোচৰবোৰ মাফ কৰাৰ কথা আছে আৰু আৰু কিহত আৰু কেইবাটাও কথাত লৈ পেলাই তুমি উচ্চ ন্যায়ালয়ৰ শৰণাপন্ন হয় মোক আপুনি 2 মিনিট সময় দিয়ক যদি মই 2 মিনিট সময় দিয়ে মই ভালভাৱে ব্যাখ্যা কৰিব পাৰিম বুলি মই অনুভৱ কৰোঁ কথাটো হ'ল 9.3 অনুযায়ী ৰিহেবিলিটেশ্যন বা পুনৰ সংস্থাপনৰ কথাটো হৈছে কিন্তু দুখ লাগিবলগীয়া কথা যে আজি চুক্তি স্বাক্ষৰ হোৱাটো 7 মাহ পাৰ হৈ গ'ল হয়নে 27 জানুৱাৰীৰ পৰা আজি চুক্তিখন 7 মাহ পাৰ হৈ গ'ল কিন্তু আজি চুক্তিখন কেৱল ফপুলা স্বৰূপ হৈ থাকিলে চুক্তিখন ভাল কিন্তু আজি ৰূপায়ণ হোৱা নাই ডক্টৰ ভাল ঔষধ বেয়া তেতিয়াহ'লে জানো ৰোগীয়ে আৰোগ্য হ'বনে তদ্ৰূপ BTR চুক্তিখন ভাল কিন্তু BTR চুক্তিখনক ইমপ্লিমেণ্ট কৰাৰ সাহস কাৰোৰে নাই কাৰণ পুনৰ সংস্থাপন NDFBক যদি প্ৰদান কৰা নহয় তেতিয়াহ'লে মূলসুঁতিলৈকে যিবিলাক NDFB আহিছে তেওঁলোকে কি খাব ভাত খাব পানী খাব নে জংঘলৰ পৰা লতা পাত খাব নে শিল বালি খাব বিগত 7 মাহে NDFB বি চাওৰাই গোৰা নেতৃত্বাধীন যিটো গোট আছিলে তেওঁলোকে এজনো সদস্য 1 টকাও যিটো জীৱন জীৱিকাৰ বাবে ভাট্টা বা মেইণ্টেনেঞ্চ এলাৱেঞ্চ সেই এলাৱেঞ্চ প্ৰাপ্ত নকৰিলে আৰু তাৰপিছত NDFBৰ যি সমূহ ফৈদসকল আছে চাওৰাইগোৰা গ্ৰুপেতো ফেকচনে ষ্টাইপেণ্ডো পোৱা নাই মাহিলী যিটো ভাট্টা সেইটোও পোৱা নাই জীয়াই থকাৰ বাবে 6-7 হাজাৰ টকা যিটো ৰিহেবিলিটেশ্যন ৰুল মতে হয়
আৰু যিমানবোৰ বাকী ফেকশ্যন আছে, ৰঞ্জন দৈমাৰী গোট, ধীৰেণ বড়ো নেতৃত্বাধীন গোট, গোবিন্দ বসুমতাৰী নেতৃত্বাধীন এন ডি এফ বি প্ৰগ্ৰেছিভ, সকলো মোৰ এন ডি এফ বিৰ ভাতৃপ্ৰতিম সকলোৱে এতিয়ালৈকে ৰিহেবিলিটেশ্যন পেকেজ পোৱা নাই চুক্তি অনুযায়ী, যিটো লামচাম এমাউণ্ট তেওঁলোকে পাব লগা আছিলে। গতিকে তেওঁলোকে আজি অস্ত্ৰ সম্বৰণ কৰিলে, মূল উটিত ঘূৰি আহিলে। যদি তেওঁলোকৰ আজি খাবলৈ পেটত ভাত নাই, আমি কৰোণাক আমি ভয় কৰোঁ, কিন্তু কৰোণাত কৰি বেছি ভয়াবহ কিন্তু পেটৰ ভোক। পেটৰ ভোকে মানুহক যিকোনো পৰ্যায়লৈকে লৈ যাব পাৰে, ভালো কৰাব পাৰে, বেয়াও কৰাব পাৰে। তো সেইকাৰণে মই হাইকোৰ্টত বাধ্য হৈ পি আই এল গোচৰ ৰুজু কৰিলোঁ, যে যিহেতুৱে আমাৰ ইউ পি পি এল দলৰ নেতৃবৰ্গই ইয়াৰ ওপৰত মই বাৰ বাৰ দলীয় মঞ্চত কোৱা স্বত্তেও কেতিয়াও মাত নামাতিলে। মই বাৰ বাৰ প্ৰমোদ বড়ো ডাঙৰীয়াক কৈছিলোঁ যে আপুনি এন ডি এফ বি ভাইসকলৰ ৰিহেবিলিটেশ্যনৰ কাৰণে অফিচিয়েলি পত্ৰ প্ৰেৰণ কৰক ভাৰত চৰকাৰলৈকে, যে কিয় ইমান দিন হ'ল তেওঁলোকে ষ্টাইপেণ্ড পোৱা নাই এন ডি এফ বি এছ গ্ৰুপে, কিয় এন ডি এফ বি সকলোবোৰ গ্ৰুপৰ এন ডি এফ বিৰ মেম্বাৰবিলাকে আজিলৈকে ৰিহেবিলিটেশ্যন পেকেজ পোৱা নাই। 9.4 দফা অনুযায়ী তাতে উইথড্রয়েলক কেসেসর কথা কিন্তু সেই গোটেই দায়িত্বটো অকল প্রমোদ বড়োর কিয় হব, যি সকল চুক্তি স্বাক্ষরকারী প্রত্যেকের সেইটো দায়িত্ব নহয়। মই যেহেতুয়ে ইউ পি পি এলর সদস্য আছিল, তো মোর দায়িত্বটো আছিল ইউ পি পি এলর সভাপতিক মানে বস্তুখিনি দাঙি ধরাটো দলীয় মঞ্চত। তো দলীয় মঞ্চত মই দাঙি ধরিলো, আকৌ মই দাঙি ধরেছিল যে 9.4 দফা অনুযায়ী পেরা 9.4 অফ দ্য বি টি আর রেকর্ড কি কৈছে, যে ক্রিমিনাল কেসেস ইন রিগার্ড টু দ্য ক্রিমিনাল এক্টিভিটিজ অফ দ্য এন ডি এফ বি উইল বি উইথড্রন এন্ড রিভিউড বাই কেস টু কেস একর্ডিং টু দ্য এক্সিস্টিং পলিসি অফ দ্য গভর্নমেন্ট। অর্থাৎ এন ডি এফ বি ভাইসকলের যান গোচর আছে সেইবিলাক প্রত্যাহার করা হব, কিন্তু আজিলেকে কোনো মডেলিটি বনোৱা নহল যে কেসবিলাক কেনেকে প্রত্যাহার হব, সি আর পি সি সেকশন অনুযায়ী কি ধরনের ম্যাজিস্ট্রেট লেভেলের পর প্রসিকিউশন উইথড্রয়েল করা হব, এই গোটেইবিলাক এতিয়ালৈকেও এটা স্টেপও গ্রহণ করা নহল। হয় এই যে বিটিআর চুক্তিখনক নির্দিষ্ট সময় মতে কার্যকরী করার বাবে কোনো ব্যবস্থা গ্রহণ নকরিলে তার বিরুদ্ধে তুমি উচ্চতম উচ্চ ন্যায়ালয়ের গুৱাহাটী উচ্চ ন্যায়ালয়ের শরণাপন্ন, গুৱাহাটী হাইকোর্টত পি আই এল কেস মই রুজু করি, রাজহুয়া স্বার্থ জড়িত তুমি আবেদন দাখিল করিলা। এটা সেই কথাটো ইউ পি পি এলে তোমাক বেয়া পালে নে আন কিবা হল যে আজি ইউ পি পি এলের পর তোমাক বহিষ্কার করবলগা হল? চাওক এটা কথা, অসমীয়াত কয় শান্ত শিষ্ট মহাদুষ্ট, কি জানি মই মহাদুষ্ট ব্যক্তি আৰু তেওঁলোকে ইমানে শান্ত শিষ্ট, যে মই ইমান মহাদুষ্ট যে এন ডি এফ বিৰ পেটৰ বেদনা দেখি মই ৰখি থাকিব নোৱাৰিলোঁ। ইমানেই মই মহাদুষ্ট যে এন ডি এফ বি ৰিহেবিলিটেশ্যন নোহোৱাৰ কাৰণে মই ৰখি থাকিব নোৱাৰিলোঁ। ইমানেই মই মহাদুষ্ট যে এন ডি এফ বি ভাইসকলে যিসকলে মূল উটিত ঘূৰি আহিছে তেওঁলোকেও সপোন দেখে তেওঁলোকৰ ল'ৰা সন্তান ও সন্তানবিলাকো আগন্তুক দিনবোৰত আমাৰ দৰে আপোনাৰ দৰে আমাৰ ভাইৰ দৰে আপোনাৰ ল'ৰা ছোৱালীৰ দৰে এক মূল সুঁতিৰ গণতান্ত্ৰিক নাগৰিক হিচাপে এক ভাল জীৱন জীৱিকা পালন কৰি যাওক। এইটো মোৰ এইটো দুখ তেতিয়াহ'লে মই তেওঁ এইটো ভাবিছিলোঁ। কাৰণ চাওক, মই ইউ পি পি এলৰ সভাপতি হিচাপে মই প্ৰমোদ বড়ো ডাঙৰীয়াক বাৰম্বাৰ কৈছিলোঁ, আৰু তেওঁ খালী কৈ থাকে যে মই দিল্লীত গৈছোঁ, আলোচনা কৰিছোঁ, মিডিয়াটো বাদ দি থাকে, মই হোম মিনিষ্টাৰৰ অফিচিয়েলবিলাকৰ লগত কথা পাতিছোঁ। তাৰ মানে মই সেইটোলৈকে আহিম, উচ্চ ন্যায়ালয় যোৱাৰ সমান্তৰালভাৱে প্ৰমোদ বড়ো ইউ পি পি এলৰ নেতৃত্বৰ বিৰুদ্ধে তোমাৰ নিজৰো ক্ষোভ আছিল নেকি? নহয়, চাওক প্ৰমোদ বড়ো ডাঙৰীয়াই কৈ থাকে, হ'ব পাৰে বহুতে কয় যে প্ৰমোদ বড়ো ডাঙৰীয়াই বিভিন্ন রাজনৈতিক দলের পর পেকেজ লোবলৈ বা টাকা আনিব কারণে দিল্লীত যায়, ফান্ডিং আনিব কারণে যায়, কিন্তু মই নাভাবো যে বিজেপি বা কংগ্রেসের দরে রাজনৈতিক দলে ইউ পি পি এলের দরে সরু একটা রাজনৈতিক দলক কিবা গুরুত্ব দিব। তুমি একটা সাক্ষাৎকার কইসা যে প্রমোদ বড়োয়ে দিল্লির পৰা বা গুৱাহাটীৰ পৰা বিভিন্ন মানুষের পৰা কোটির ঘরত অনুদান নিজের দললে আদায় করছে। হয় কংগ্রেস বা বিজেপিয়ে তেওঁক দিব বুলি মোৰ সন্দেহ আছে, কারণ প্রমোদ বড়ো আজির দিনত ন্যাশনেল ফিগার নহয় বা স্টেট ফিগারও নহয় যে তেওঁক বিজেপি বা কংগ্রেসে কিবা সোর্সর পৰা হেল্প করব। হয় কিন্তু ইউ পি পি এলক ভাল পাওয়া বহুত কন্ট্রেক্টর আছে, বহুত ফাইনেন্সার্স আর প্রডিউসার মানে কব গেলে বিজনেসম্যান আছে, ফাইনেন্সার আর বিজনেসম্যান যিসকলে বিটিসিক লৈ বহুত ইন্টারেস্টেড হয় বা তেওঁলোকে ইয়াতে বহুত প্রজেক্ট করব বিচাৰে। তো প্রমোদ বড়ো ডাঙরিয়া যেহেতু এজন পটেনশিয়াল বিটিসির চিফ বুলি সকলে ধরে লৈছে যে হব পাৰে, তো গতিকে কোটি কোটি টাকা বহু বিজনেসম্যান আর বহু কন্ট্রেক্টর বা বহু ডাঙর ডাঙর ফাইনেন্সারে দিল্লি আর আনকি গুয়াহাটির পৰা বহুত
লাখৰ এমাউণ্টত, কোটিৰ এমাউণ্টত নহয়, কিন্তু তেনেধৰণৰ বহু ফাইনেন্সাৰ আছে, ডাবল ডিজিট লাখৰ এমাউণ্টত তেওঁক ফাইনেন্স কৰিছিলে আৰু কৈছিলে যে আপুনি কিছুমান বস্তু আমাক লৈ এৰা ধৰাত থাকক, আমিও আপোনাক হেল্প কৰিম। আমি BPFকো হেল্প কৰিছিলোঁ, কিন্তু আমি UPPLকো হেল্প কৰিম, কিন্তু আপুনি কিছুমান বস্তু আমাৰ দেখিলেও নেদেখুৱাৰ নিচিনা কৰি থাকক। কাৰণ তুমি এটা গুৰুত্বপূৰ্ণ অভিযোগ পৃথিৰাজে উত্থাপন কৰিছে, তেওঁ কৈছে যে প্ৰমোদ বড়ো ভৱিষ্যতৰ BTAD চিফ হ'ব, এইদৰে ধৰি লৈ একাংশ ঠিকাদাৰে, একাংশ ব্যৱসায়ীয়ে, একাংশ লোকে তেওঁক লাখৰ ঘৰত, কোটিৰ ঘৰত নহ'লেও লাখ লাখ টকা তেওঁক দিছিলে আৰু সিটো পক্ষৰ পৰা বিচাৰিছিলে যে প্ৰমোদ বড়োৱে ভৱিষ্যতে কিছু এৰা ধৰাৰ মাজেৰে এই ব্যৱসায়ীসকলক একমদত কৰক। বিগত দিনবোৰত বহুত কৰাপশ্যন কৰি থৈ গৈছে আৰু মই কৰাপ্টেড ব্যৱসায়ীৰ পৰা প্ৰমোদ বড়োৱে ঠিক পইচা হৈছে। BTAD যিমানবোৰ কৰাপশ্যন হৈছিলে, সিহঁতসকলৰ হুইচেল ব্লোৱাৰ আছিলোঁ মই আৰু কেৱল টেটুফালি চিঞৰা ব্যক্তি মই নাছিলোঁ। RTI মাৰিছিলোঁ, তথ্য আছিলে, গোচৰ ৰুজু কৰিছোঁ, চাকৰি খাইছোঁ, BPFৰ অঙহী বঙহী হাই প্ৰফাইল লিডাৰবিলাকৰ ল'ৰা ছোৱালী, হাই প্ৰফাইল অফিচাৰ বিয়াগুম আমলা বিষয়াৰ ল'ৰা, ৰবিনচন মুছাহাৰী প্ৰাক্তন প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ ল'ৰা ৰনেল ৰবিনচন মুছাহাৰী, এনেকৈ 29 জনৰ চাকৰি গৈছে। আগন্তুক দিনত আৰু 200 জনমানৰ চাকৰি যাব, কাৰণ UPPL দলত থাকোঁতে প্ৰমোদ বড়ো ডাঙৰীয়া আৰু UPPLৰ নেতৃত্বই মোক সদায় কৈ থৈ আহিছিলে যে তুমি যিমানবোৰ কৰাপ্টেড ৱেত চাকৰি পাইছে 2005 চনৰ পৰা, যিমানবোৰ 2005 চনৰ পৰা যিমানবোৰ ব্যক্তিয়ে 2 নম্বৰীৰ পথেৰে চাকৰি পাইছে, তেওঁলোকৰ তুমি চাকৰি খাবলৈ চেষ্টা কৰা বা চাকৰি তেওঁলোকৰ চাকৰিৰ পৰা আঁতৰাবলৈ চেষ্টা কৰা আৰু UPPLয়ে ইয়াৰ কাৰণে দলীয়ভাৱে যি তোমাক সহায় সহযোগিতা আগবঢ়াব লাগে আগবঢ়াম। কিন্তু তেওঁলোকে কৈছিলেহে কেৱল, কিন্তু যুঁজটো দিছিলোঁ মই আৰু এনেকৈ হৈ গৈছিলে যে হাগ্ৰামা মৈলাৰী ডাঙৰীয়া 1,000 কোটি টকা কেলেংকাৰী স্কেম, ছাপ্লাই স্কেম, চাকৰি কেলেংকাৰী, টেণ্ডাৰ নোহোৱা কৰি 15 কোটি টকাৰ কাম দিয়া, এইবিলাক সকলোবোৰ বস্তু মই জলজল পটপটভাৱে মিডিয়াত দাঙি ধৰিছিলোঁ। মিডিয়াত দাঙি ধৰাই নহয়, আনকি আইনী পদক্ষেপো গ্ৰহণ কৰিছিলোঁ, যাৰ ফলত বহুতৰে চাকৰি গ'ল, লিগেল নটিচ গ'ল, তদন্ত এতিয়াও চলি আছে। তো মোক বহুত সময়ত প্ৰমোদ বড়ো ডাঙৰীয়া আৰু UPPLয়ে কৈছিলে যে তুমি কম্প্ৰমাইজ কৰা। মই কণ্টেক্টৰৰ নামো ক'ব পাৰিম, সময়ত ক'ম, মই ফোন ডিটেইলছো দিব পাৰিম। প্ৰমোদ বড়োৱে তোমাক কম্প্ৰমাইজ কৰিবলৈ কৈছিলে কি ক্ষেত্ৰত? বহুত ক্ষেত্ৰত কৈছিলে যে পৃথিৱী, এইটো কণ্ট্ৰেক্টাৰ আমাকো ফাইনেন্স কৰি আছে, এইজন কণ্ট্ৰেক্টাৰৰ বিৰুদ্ধে তুমি মাত মাতিব নালাগে। তুমি সেই কথাখিনি তেতিয়া কিয় নক'লা আৰু এতিয়া তোমাক যেতিয়া দলৰ পৰা UPPLৰ পৰা বহিষ্কাৰ কৰাৰ পিছত কৈছা? নহয়, মইতো নাজানিছিলোঁ, মইতো প্ৰিপেয়াৰ্ড নহয়। আজি আপোনাৰ আগত যে কৈছোঁ, মইতো 2 দিন আগত প্ৰিপেয়াৰ হৈ অহা নাছিলোঁ যে দলে মোক বহিষ্কাৰ কৰিব আৰু আজি মই ক'ম। মই উচিত সময়ত ক'লোঁ হয়, দলেহে মোক আকস্মিকভাৱে বহিষ্কাৰ কৰিছে। মইতো প্লেনিঙত নাছিলোঁ যে দলে মোক যোৱাকালি বহিষ্কাৰ কৰিছে আৰু 2 দিন পিছত গৈ মই ক'ব লাগিব। মইতো ভাল কামৰ কাৰণেই আহিছিলোঁ। হয়, মই এটা পাপ কৰিছোঁ, NDA পুনৰ সংস্থাপনৰ কথা কোৱাটো যদি পাপ, যিদৰে BLTৰ কেছবিলাক, গোচৰবিলাক উঠাই লোৱা হৈছে, সেইদৰে NDFBৰ ক্ৰিমিনেল কেছবিলাক উঠাই লোৱাৰ কোৱাটো যদি পাপ, তেওঁলোকে মূলুটিত আহি এক সুস্থ আৰু সবল নাগৰিকৰ দৰে জীয়াই থকাৰ আকাংক্ষা কৰাটো যদি পাপ হয়, তেতিয়াহ'লে তেনেকুৱা পাপ মই 1,000 বাৰ কৰিম। আৰু স্পষ্ট কথা মই এইটো কথা কৈছোঁ যে প্ৰমোদ বড়ো ডাঙৰীয়াই বিভিন্ন ক্ষেত্ৰত TVত কৈ আহিছে যে তেওঁ দিল্লীত গৈছে, অফিচাৰৰ লগত কথা পাতিছে, BTR চুক্তি ইমপ্লিমেণ্ট হোৱা নাই, যাৰ কাৰণে তেওঁ কথা পতা বুলি কৈছে। তেওঁ যদি BTR চুক্তিৰ বিষয়ে অফিচাৰৰ সৈতে কথা পতাটো লিগেল হয়, বৈধ হয় আৰু জাতীয় সত্তাৰ বাবে সেয়া এক ত্ৰাণকৰ্তাৰ কৰ্ম ৰাজি হয়, তেতিয়াহ'লে মই BTR চুক্তিক স্পীডত ইমপ্লিমেণ্টেশ্যন কৰিবৰ কাৰণে, আইন অনুযায়ী ইমপ্লিমেণ্টেশ্যন কৰিবৰ কাৰণে PIL দাখিল কৰাটো বা ৰাজহুৱা স্বাৰ্থজড়িত আবেদন গুৱাহাটী হাইকোৰ্টত দাখিল কৰাটো কোনটো অপৰাধ হ'ল? নিশ্চিতভাৱে সেয়া তোমাৰ অপৰাধ নহয়। আমিও মানি লৈছোঁ যে তুমি সেই BTR চুক্তিৰ সৈতে জড়িত আছিলা আৰু তোমাৰ এটা ফাউণ্ডেশ্যন আছে আৰু সেই প্ৰেক্ষাপটত জগৰীয়া নহয়। কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়াই নিজে হাগ্ৰামা মহিলাৰীৰ দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি নতুনকৈ BTAD চিফ হ'ম বুলি যিজনে ভাবি আছে, তেওঁ UPPLৰ BPFক ওপৰাই UPPLৰ শাসন প্ৰৱৰ্তন কৰিব বুলি ভাবি আছে, সেইজন মানুহক, যিজন মানুহক বড়োলোকে আস্থাত লয়, সেই মানুহজনে এতিয়া দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ সৈতে হাত মিলাইছে বুলি তুমি অভিযোগ কৰিছা? এভৰিথিং ইজ ফেয়াৰ ইন লাভ ৱাৰ এণ্ড পলিটিক্স, পিপল চেঞ্জেছ ফ্ৰম টাইম টু টাইম এণ্ড ইটছ দ্য নেচাৰ অফ এক্সিষ্টেঞ্চিয়েল ৰিয়েলিটি বোলা ইংৰাজীত এষাৰ কথা আছে। মানুহে সময়ে সময়ে চেঞ্জ হয়, ইটছ নট ইনএভিটেবল, আপুনি ৰখাব নোৱাৰে। যেনেকৈ সংস্কৃতি এক বহুতীশীল ধাৰা, মানুহৰ যিটো চেঞ্জ সেইটো এক বহুতীশীল ধাৰা, কিন্তু ইমানো চেঞ্জ হ'ব নালাগে যে সৌ সিদিনা বিভিন্ন সময়ত মানে ল' প্ৰেছাৰৰ ব্যক্তি এগৰাকীক বড়োলেণ্ডৰ নাম লৈ হাই প্ৰেছাৰ তুলি দিয়া হৈছিলে, ঘাইপথ, ৰাজপথ, ৰেলপথ, ক'ব গ'লে মানে
রাজনৈতিক টার্মত যদি যদি ধেমালির সুরত যেটা কবলে যাও তাহলে মানে একটা সিরিয়েলত শুনেছিল যে লোকসভা রাজ্য সভা আনকি সাহিত্য সভা তো তেনেধরণে সকল সভা আর সকল পথত থিয় হয়ে নো বদলে নো রেস্ট ডিভাইড দ্য সাম 50-50 বলে টেটু ফালি আন্দোলন করলে বড় জনগোষ্ঠীর ত্রাণকর্তা হিসাবে সম্মানও লাভ করলে। আর আজিও মানে প্রমোদ বড় ডাঙরিয়া আর এফসুক বহুত শত শত প্রণাম করো যে আজির যে পরিস্থিতি আজির যে প্রেক্ষাপট তাতে বহুত অবদান আছে। কিন্তু কিয় সাহস নকরে NDFB ভাই সকলের প্রবলেমর কারণে মাত মাতার বাবে আজি 3.1 অনুযায়ী ঠিক আছে আমি অসমতে ঐক্যতার বান্ধনত বান খাই থাকিলো কিন্তু কইসু যে আমি মর্যাদা সম্পন্ন তুমি কি ভাবা যে কিয় প্রমোদ বড়ো কিয় নিমাত হয়ে গেল না প্রমোদ বড়োয়ে এই তুমি কোয়ার দরে দুর্নীতিগ্রস্ত সকলের সঙ্গে হাত মিলাই এটা মনে মনে থাকার একটা বাট ললে সব এটা কথা এটা তাতে বহুত ডাঙর পলিটিক্স মেরপে হয়ে গেছে কারণ 3.1 দফা 3.1 পেরা যে তৃতীয় বড় চুক্তি অর্থাৎ BTR তাতে কইছিলে BTR রেকর্ডত 3.1 এক ক্লোজত যে এ কমিশন উইল বি অ্যাপয়েন্টেড আন্ডার প্যারাগ্রাফ 14 অফ দ্য 66 শিডিউল টু দ্য কনস্টিটিউশন অফ ইন্ডিয়া এন্ড হুইচ শ্যাল বি অ্যাপয়েন্টেড সুন আফটার সাইনিং অফ দ্য MOS ফর ভেরিয়াস গ্রাউন্ডস নাম্বার ওয়ান ইজ ইনক্লুশন অফ নিউ ভিলেজেস অ্যান্ড আদার ইজ ইনক্রিজ অফ 46 টু 60 সিটস অর্থাৎ এটা কমিশন চুক্তিটো সাইন হওয়ার লগে পুনপটিয়া মানে ইতিমধ্যে চুক্তিটো সাইন হওয়ার লগেই পুনপটিয়াভাবে এটা কমিশন গঠন করা হব তার মানে 27 জানুয়ারীত যদি চুক্তি স্বাক্ষরিত হয়েছে সুন মানে ভাষা যদি আমি ধরিল 2-3 দিন ধরিল 7 দিনের ভিতর এখন আয়োগ 6 শিডিউল বা ষষ্ঠ অনুসূচী অনুযায়ী এখন কমিশন গঠন করা হব সেই কমিশনে রিপোর্ট দিব যে কোন দাঁতে কাষরীয় গাঁওবিলাক মানে নতুন করে BTC অঞ্চলের পরিসীমাত বা BTAD পরিসীমাত অন্তর্ভুক্ত করবেন বা নতুন করে কোনটো ভিলেজ ইনক্লুড করব লাগে বা এই ভিলেজর এডিশন নতুন করে কোনটো ভিলেজর সংযোজন আমার এই BTAD পরিসীমার লগত হব কারণ কোকরাঝার ওদালগুড়ি চিরাং আর বাক্সা বুলটেতো বড়োলেন নুবুঝায় কারণ বড়োলেন আন্দোলনখন আছিল শঙ্কজ আর শদিয়ালৈকে আর বড়োলেন আন্দোলনের কারণে যা শহীদে শহীদ হয়েছিল কিন্তু শোণিতপুরেরপরা হয়েছিল ঢেকিয়াজুলিরপরা হয়েছিল মাজবাটরপরা হয়েছিল গহপুরেরপরা হয়েছিল লক্ষিমপুরেরপরা হয়েছিল যদি ইনক্লুশনের কারণে গুয়াহাটী উচ্চ ন্যায়ালয়ত PIL করাটো মোর কারণে পাপ হয়েছে তেতিয়াহলে মই কম যে তেতিয়াহলে শহীদবিলাকে যে বড়োলেন আন্দোলনত জীবন ত্যাগ দিলে তেওঁলোকেও কিবা পাপ করেছিল নেকি কারণ আয়োগ 6 মাহের ভিতর রিপোর্ট দিব বলে উল্লেখ করা আছিল আয়োগটো গঠন হব 3.1 দফা অনুযায়ী ইতিমধ্যে শান্তি চুক্তি স্বাক্ষর হওয়ার ইতিমধ্যে কেইদিনের ভিতরতে আয়োগ গঠন হওয়ার কথা আছিল আর 3.2 অর্থাৎ পেরা 3.2 দফা অনুযায়ী আয়োগখনে বা এই 6 শিডিউল কমিশনখনে গাঁও সংযোজনের উপর বা ভিলেজ ইনক্লুশনের উপর 6 মাহের ভিতর রিপোর্ট দিয়ার কথা আছিল ইমিডিয়েট ফরমেশন তাৎক্ষণিক গঠন আর 6 মাহের ভিতর প্রতিবেদন দাখিল এইটু স্পষ্টভাবে কোয়া হয়েছিল কিন্তু আজি BTR চুক্তি বা তৃতীয় বড় শান্তি চুক্তি স্বাক্ষর হওয়াটো 7 মাহ উকলি গেল 8 মাহ ভরি দিলে 8 মাহও উকলি যাব কিন্তু এতিয়ালৈকে রিপোর্ট দিয়াটো 6 মাহের দূরের কথা 6 মাহের ভিতর প্রতিবেদন দাখিল করাটো দূরইরে কথা কোন গাঁও সুমাব লাগিব বা 40খন সিট কেনেকে 60খন হব BTCর পরিসীমাখিনি কেনেকে বৃদ্ধি পাব সেই লৈ যেটো কমিশন গঠন হব লাগিছিল সেই কমিশনের কোনো নাম গন্ধই নাই কমিশন ইজ নট ইয়েট ফর্মড ইজ নট ইয়েট নোটিফাইড ইভেন আফটার 7 মান্থস অফ সাইনিং দ্য MOS যেটো নেকি ইমিডিয়েটলি ফর্ম হব লগা আছিল তো এই আয়োগখন যেতিয়া চুক্তিমতে গঠন করা নহল মই যেতিয়া দেখিলো যে BTCর বা বড়োলেন আন্দোলন ইমানবোৰ শহীদে জীবন ত্যাগ করিলে তেওঁলোকৰ জীৱনটো যিটো ত্যাগ দিলে সেই ত্যাগৰ মূল্যটো যদি এই একৰ্ডখনে দিব নোৱাৰে তেতিয়াহ'লে এই একৰ্ডখন যদিও ভেলুৱেবল যেনেকে 500 আৰু 1000 টকা বহুত ভেলুৱেবল আছিলে কিন্তু আজি যেতিয়া নোটবন্দী হ'ল ডিমনিটাইজেশ্যন হৈ গ'ল সেই 500 আৰু 1000 টকা ভিখাৰীক দিলেও নলয় তদ্ৰূপ এই একৰ্ডখন যদি সঁচা অৰ্থত ইমপ্লিমেণ্ট নহয় একৰ্ডখন বহুত ভাল নৰ্থ ইষ্টৰ ভিতৰতে অন্যতম বেষ্ট একৰ্ড BTR একৰ্ড মই কৈছোঁ সবচেয়ে উল্লেখযোগ্য একর্ড BTR একর্ড তৃতীয় বড় শান্তি চুক্তি কিন্তু যদি ইমপ্লিমেন্ট নহয় তেতিয়াহলে সেই 500 আৰু 1000 টকা নোট দরে এইটো ডাস্টবিনত পেলাই দিব লাগিব নহলে বাচ্চা লরাবিলাকে আগন্তুক জেনারেশনের আমার সরু লড়া ছোৱালীবিলাকে চানাচুর রাখি পুস্কা রাখি বা আচার রাখি ঝালমুড়ি খাবলৈ তাতেহে তার বাইরে কোনো কাম নহব তুমি আর সেটো তুমি অনুভব করার পিছত তোমাক প্রমোদ বড়োয়ে দলের পর উলিয়াই দিলে সেইটোত কি কবা চাওক অনুভৱ কৰাৰ পিছত উলিয়াই দিয়া নাই মই ৰাজহুৱাভাৱে PIL কেছ দাখিল কৰিছিলোঁ 17 আগষ্ট তাৰিখে হা PIL গোচৰ নং হ'ল 49/2020 2020 চনৰ 49 যিটো PIL তো 17 আগষ্টত মই PIL দাখিল কৰিছিলোঁ 18 আগষ্টত মই কেছ নাম্বাৰ পাই গৈছোঁ গোটেই অনলাইনত PIL-ৰ ডিটেইলছটো আহি যায় আজিকালি প্ৰমোদ বড়ো ডাঙৰীয়াই 17 আগষ্টতে মোৰ PIL-ৰ কথা গম পাইছিলে
কিন্তু তেও মোক বহিষ্কার কেলেই প্রেস মিটৰ পিছত করিলে কারণ তেওর কি কি স্বার্থত তেও মোক বহিষ্কার করিলে হব পারু মই বেয়া হব পারু মই একদম বেয়া মানুহ এই পৃথিবীত কিন্তু মই যেটো কর্মৰ কারণে মাত মাতিছো মই যেটো আওয়াজ উঠাইছো সেইটো তো বেয়া নাছিলে আজি এনডিএফবিৰ কারণে মই মাত মাতিছো কেস বিলাক উইথড্রয়াল রিহেবিলিটেশন নতুনকে গাঁও সংযোজনের কথা পাতিছো বড় মার্টিয়ার্সক ন্যায় দিয়ার কথা পাতিছো তার কারণে দেখিছো যিখিনি সরকারে করিব লাগিছিল এইখিনি সরকারে করা নাই সেইখিনি তোমার তুমি দায়িত্ব হিসাবে যদি পালন করে সেইখিনি তুমি করিব গৈছা কিন্তু প্রমোদ বড়োর কথা তুমি যিখিনি কৈছা যে প্রমোদ বড়োয়ে তেতিয়াহলে বড় জাতির বিশ্বাসঘাতকতা করেছে চাও এটা কথা সরকারে যেতিয়া আমার কথা নুশুনে তেতিয়াহলে মোর এটা কথা মনত পড়ে বা এখার ফাঁকি মনত পড়ে সরুকালত শুনেছিল আর এতিয়াও কাহানি কাহানি কেতিয়াবা কয় যে মাতৃয়ে দুগ্ধপান যে করায় বুকুর গাখির যে মাতৃয়ে সন্তানক খুয়ায় যেতিয়া সন্তানটো নাকান্দে সন্তানটো যেতিয়া এ এ বুলি নাকান্দে তেতিয়ালৈকে মাতৃয়ে কিন্তু নিজের বুকুর গাখির সন্তানটোক নুখুয়ায় কারণ সন্তানে কান্দিলেহে বুকুর গাখিরখন পায় টপড্রুপ মই ভাবিছিল যে চুক্তি স্বাক্ষর হয়ে গেল কিন্তু আজি আইকোর্ড অনুযায়ী যেটু পাব লাগিছিল এনডিএফবি ভাইসকলে বা বড় জনগোষ্ঠীয় লোকসকল বা নন বড় জনগোষ্ঠীয় অবরো সম্প্রদায় যেটু পাবলগা আছিলে কারণ অবরো সম্প্রদায় ভাবিছিলে যে বিটিএডির আর ইমান অস্ত্র রজন জননী আমি আর থাকিব নোৱাৰো সেই অস্ত্র রজন জননীক মই আর মোর বন্ধুই মেনমারত গৈ এনডিএফবিক সৈমান করি আনি ইমান রাতি দিন কষ্ট করে বিটিএডিখন অস্ত্রমুক্ত করিলো যাতে ইয়াতে সকলো ব্যক্তিয়ে সকলো ধর্মর ব্যক্তিয়ে জাতি গোষ্ঠী নির্বিশেষে ইয়াতে শান্তিরে বসবাস করিব পারে কিন্তু সেইটো জনগোষ্ঠীর ব্যক্তি ইয়াতে বসবাস করিব নোৱাৰে বা সেইটো সম্প্ৰদায়ৰ ব্যক্তি ইয়াতে বসবাস কৰিব নোৱাৰে যিজনে নিজকে অসমীয়া বুলি অনুভৱ নকৰে যিজনে ক'ব গ'লে খিলঞ্জীয়া হত্যাৰ হতে তেওঁলোকৰ কোনো আবেগ অনুভূতি জড়িত নাই বা যিজনে ক'ব গ'লে আজি বিটিচি অঞ্চলৰ যি শান্তি ঘূৰি আহিছে সেই শান্তি ঘূৰি আহোঁতেও তেওঁলোকৰ প্ৰব্লেম বুলি অনুভৱ কৰে মানে জনগোষ্ঠী কোৱা নাই কিছুমান লোক এটা জনগোষ্ঠী বা দুটা জনগোষ্ঠীৰ কিছুমান লোক যিবিলাকে আজি বিটিএডিত অস্ত্রমুক্ত হোৱাৰ পিছতো তেওঁলোকৰ কমপ্লেইন অস্ত্র থকাতেও তেওঁলোকৰ কমপ্লেইন গতিকে তেওঁলোকক আমি স্পষ্টভাৱে ক'ব বিচাৰো যদি আপোনাৰ ইমানে প্ৰবলেম আপুনি বিটিআৰ গৰি গুছি কাৰ কথা ইংগিত কৰিছা অনাবৰ সকলো লোকৰ কথা অনাবৰ লোকৰ কথা মই কোৱা নাই কাৰণ মই বড়ো সন্তান হিচাপে মই এটাই কথা বিশ্বাস কৰোঁ যে মোৰ মাতৃয় কিন্তু অসমীয়া অৰ্থাৎ ৰাজবংশী কোচ ৰাজবংশীৰ সন্তান মানে মূল অসমীয়া গোটৰ তো এতিয়া কথাটো হ'ল মই সৰুৰে পৰা শিকি আহিছিলোঁ যে বডফা উপেন্দ্ৰনাথ ব্ৰহ্ম জয়ভদ্ৰ হেগজাৰৰ যদি মই কথা জানো তেতিয়াহ'লে ৰংবং তেৰাং নগেন শইকীয়া ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়েও মই জানো যেতিয়া মই বড়োৰ বিষয়ে কৃষ্টিৰ অধ্যয়ন কৰিছিলোঁ তেতিয়া কিন্তু মই সৰুৰ পৰাই মনত এইটো বুকত সোমাই লৈছোঁ যে অ' মোৰ আপোনাৰ ডেক অ' মোৰ চিকুনীৰ ডেক এনেখন হুবলা এনেখন হুপলা এনেখন মৰমৰ ডেক গতিকে মই সদায় বেলেঞ্চিঙত যাওঁ কিন্তু বেলেঞ্চিঙত যোৱাৰ সত্বেও বহুত ক্ষেত্ৰত কিছুমান মানুহ এনেকুৱা আছে যে লাটকা ভূত বাটছে নেহি মানতায় এইটো আপুনি ভাল কৰি জানে তুমি কাৰ কথা কৈছা লাটকা আছে বহুত মুষ্টিমীয় লোক আছে যিসকলে বিটিএডিৰ শান্তি ঘূৰি অহাটো নিবিচাৰে তুমি কি কৰিবা তেওঁলোকক মই একো নকৰোঁ কাৰণ মইতো অস্ত্ৰমুক্ত কৰাহে ব্যক্তি অস্ত্ৰ হাতত তুলি লোৱাটো ব্যক্তি নহয় অস্ত্ৰ তুলি লোৱা ব্যক্তি হ'লে এতিয়ালৈকেতো বহুত কিছু কৰি দিলোঁহেঁতেন কিন্তু মই কেতিয়াও অগণতান্ত্ৰিক পথত নাযাওঁ মোৰ মা দেউতাই মোক তেনেকুৱা শিক্ষা দিয়া নাই মোৰ মা দেউতাই মোক শিকাইছে যে ভাৰতীয় সংবিধান সৰ্বস্ব ভাৰতীয় সংবিধানক সন্মান কৰিবা যাৰ কাৰণে যেতিয়া মই যুঁজ চলাব লাগে যেনেকৈ মহাভাৰতত পিতামহ ভীষ্মই কৈছিলে যে যথা ধৰ্ম তথা জয় যুদ্ধ কৰিব লাগিব ধৰ্ম ৰক্ষাৰ কাৰণে মইতো আজিৰ দিনত তীৰকাৰ লৈ বা AK-47 লৈ যুদ্ধ কৰিব নোৱাৰোঁ কিন্তু যিহেতু শাস্ত্ৰৰ মই অধ্যয়ন কৰিছোঁ মোৰ মা দেউতাই মোক জ্ঞান দিছে তো মই সেই যুদ্ধটো কি কৰিছোঁ আইনী প্ৰক্ৰিয়াৰে আইনী যুদ্ধ আইনী যুঁজ ঘোষণা কৰিছোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ত PIL গোচৰ আৰু যিটো কাৰণে তোমাক প্ৰমোদ বৰুৱাই EPPLৰ পৰা বহিষ্কাৰ কৰিলে নে আন কিবা কাৰণ আছে নাই পেপাৰ পত্ৰত যিটো প্ৰকাশ পাইছে অসমৰ চবতকৈ যিটো নাম্বাৰ ওৱান নিউজ পেপাৰ অসমীয়া প্ৰতিদিন তাতে মোৰ কথা আৰ্টিকেলখন ফাৰ্ষ্ট পেজত পাব্লিছ হৈছে আৰু তাৰ লগতে এটা নিউজ আহিছে যে সংবাদমেল সম্বোধন করার বাবে বহিষ্কার পৃথ্বীরাজ নারায়ণ দেব মেস UPPL-র শীর্ষ নেতৃত্বর ঘোষণা তো এতিয়া কথাটা হল শীর্ষ নেতৃত্ব মানে কোন কারণ ময়ও এজন UPPL-র টপ মোস্ট নেতৃত্ব আসিল কারণ বহুত ক্ষেত্রত যদি কবলৈ যায় প্রমোদ বড়ো ডাঙরিয়ে যিমান পাবলিসিটি কৰিব পৰা নাছিলে UPPL-র কারণে মই কৰিছিল হাগ্রামা মহিলারির কব গেলে ঈদ কা ঈদ বজাই দিয়া মানুহ মই আছিল তো গতিকে শীর্ষ নেতৃত্ব কোন প্রমোদ বড়োর মুষ্টিমীয় চক্র নে প্রমোদ বড়োর লবি নে কোন হয় প্রমোদ বড়োক মই এতিয়াও সন্মান করো মই কারণ মানুষের পাপক ঘিন করো পাপিক নহয় তেও এতিয়াও ত্রাণকর্তা বিটিএডির হয় বলে মই অনুভব করো কিন্তু তেও ডাইভার্ট হয়ে গেছে রাস্তার পর তেও আজি ডিট্রেক হয়ে গেছে তেও যদি ভাল প
পথত পুনরায় ঘুরি আহে, পুনরায় যদি এনডিএফবি সকলের কথা কয়, পুনরায় যদি বড় সকলের কারণে মাত মাতে, সব বড় সকলের কারণে মাত মাতা তো কেউ অপরাধ হব নয়। কিন্তু তুমি ইতিমধ্যে প্রমোদ বড়োর বিরুদ্ধে যেখানে অভিযোগ তুলিলা যে প্রমোদ বড়োয়ে দুর্নীতিগ্রস্ত সকলের সঙ্গে হাত মিলাইছে, তুমি ইতিমধ্যে উল্লেখ করেছা, তার প্রমাণ আছে বলে তুমি কইছা। গতি দুর্নীতিগ্রস্ত সকলের সঙ্গে হাত মিলা ব্যক্তিজনক এটা তুমি শ্রদ্ধা করে থাকার কি কথা লাগে? দুর্নীতির কেবল টকারে নহয়, ন বড়োলে ন রেস কয়া ব্যক্তিগুলিয়ে যেটা মুখ আর বিয়ার ফেরেঙ্গাক হীরা হরণিয়ার তাতে এলায়েন্স করবলে প্রপোজাল দিবলে পঠায়, সেইটো এটা মোরেল করাপশন। কিন্তু এই হীরা হরণিয়ার কি হয়েছিল, সেটা হীরা হরণিয়ার সহ হীরা হরণিয়ার ওসলে তোমাক কেউ পঠাইছিল, কি কেউ গেছিল, কি করেছিল? সব হীরা হরণিয়াক ব্যক্তিগতভাবে মই একদম ভাল নাপাও। হীরা হরণিয়া ইজ এ টেরোরিস্ট, হীরা হরণিয়া এজন সন্ত্রাসবাদী, তেও যদি মোর নামত মানহানি গোচর লগাই লগাব পারে, নো প্রবলেম, আই ডোন্ট কেয়ার, মই জি কো সিধা কও। হীরা হরণিয়া যদি টেরোরিস্ট তেতিয়া হলে রঞ্জন নরমাকে কোনবা টেরোরিস্ট বলি কব? নিশ্চিতভাবে কয় অসমৰ মিডিয়াটো কৈ আহিছে, তো তাতনো নতুন কথা কি আছে? কাকনো বুলিবা ককা, সকলোৰে দাড়ি চুলি পকা। তেতিয়াহ'লে তুমি একেটা শব্দ নবশৰণীয়াৰ সৈতে ব্যৱহাৰ কৰিলা? কৰিম, কাৰণ ৰঞ্জন দৈমাৰী ডাঙৰীয়াই ভাৰতীয় সংবিধানক সন্মান জনাই তেওঁ মূল উটিত ঘূৰি আহিছে যুদ্ধ বিৰতিৰ জৰিয়তে আৰু আজি অস্ত্ৰ সম্বৰণ কৰিছে। গোবিন্দ বসুমতাৰী ডাঙৰীয়া, ধীৰেণ বড়ো ডাঙৰীয়া, বি চাওৰাইগৰা ডাঙৰীয়াই এনডিএফবি কৰিলেও আজি ভাৰতীয় সংবিধানক সন্মান জনাই ভাৰতীয় সংবিধানৰ উইদিন দ্য এমবিট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন তেওঁ যুদ্ধ বিৰতি স্বাক্ষৰ কৰি শান্তি চুক্তি স্বাক্ষৰিত কৰিছে। কিন্তু হীরা হরণিয়া ডাঙরিয়ায় আজিলৈকে কিন্তু আলফার পৰা আনুষ্ঠানিকভাবে মানে সারেন্ডারও করা নাই, আত্মসমর্পণও করা নাই, আনকি তেওঁৰ নামত বহু ক্রিমিনেল কেসও পেন্ডিং হয়ে আছে, সিবিআইৰ গোচর পেন্ডিং হয়ে আছে। তেওঁৰ নির্বাচনী শপতনামা বা এফিডেভিটখন দেখিলে জল জল পটপটভাবে উলাই আহে। তো এতিয়া মই ইমান হীরা হরণিয়ার চ্যাপ্টারত মই কবলৈ নাযাও, না এটা তুমি ঠিক আছে, হেতু এটা অন্য প্রসঙ্গ, আমি তালৈ যাম। কিন্তু তুমি হীরা হরণিয়ার ওসলে নিজে গৈছিল বুলি কৈছা প্রমোদ বড়োর হৈ প্রস্তাব লৈ, কি কি গৈছিল? হীরা হরণিয়াক মই মুঠেই ভাল নাপাও, আর হীরা হরণিয়াক দেখিলে মোর গার তেজ গরম হয়ে উঠে। কিন্তু কথাটো হৈছে, সংস্কৃতত যেনেকে কয় যে গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরু পরম ব্রহ্মা তাসমাই শ্রী গুরু নম, অর্থাৎ গুরুদেবর বাণী সকলতকে ডাঙর। তো প্রমোদ বড়ো ডাঙরিয়াক মই গুরু হিসাবে আগতেও মানিছিলো, এতিয়াও মানো। তেওঁ মোক বহিষ্কার করিব পারে, একলব্যকো দ্রোণাচার্যই নিজের শিষ্য হিসাবে গুরুত্ব দিয়া নাছিলে, কিন্তু একলব্যই কিন্তু দ্রোণাচার্যক গুরু হিসাবে মানিছিলে। কিন্তু অবশেষত গুরুয়ে কিন্তু সাল চাতনি করে দ্রোণাচার্য একলব্যর অঙ্গুষ্ঠ আঙ্গুলি বিচারিছিলে, তথাপিও কিন্তু কাটি দিছিলে। তদ্রুপ প্রমোদ বড়ো ডাঙরিয়ার কারণে মই এতিয়াও জীবন দিবলৈ রাজি, কারণ তেওঁ মোক হাত ধরে রাজনীতি আনিছে। তো মই যদিও নবহরণিয়াক বেয়া পাও, তো মই মনত পাথর রাখি হলেও যেহেতু গুরু মোর রাজনৈতিক গুরুই মোক কৈছে যে তুমি যাওয়া আর ইউপিপিএল স্বার্থ তুমি এলায়েন্স অফার লৈ যাওয়া, আর মোর লগত গৈছিল বি আর ফেরেঙ্গা ডাঙরিয়ায়, ইয়ার প্রমাণ আছে, কোল ডিটেইলস আছে, বি আর ফেরেঙ্গা ডাঙরিয়া মোর লগত তাতে গৈছে, তার প্রমাণ আছে, রেকর্ড আছে, সাক্ষী আছে। যদি প্রত্যাহ্বান জনায় কেতিয়াবা মুকলি মঞ্চত আপনাদের লৈ আহক, মই প্রত্যাহ্বান দুটকা দুধ পানিকা পানি করে দিম। নবহরণিয়ার তাতে প্রমোদ বড়ো ডাঙরিয়ায় মোক প্রপোজাল দিবলৈ পঠাইছিলে কিবা ভিতরুয়া বুঝাবুঝি করিব কারণে, কিন্তু নবহরণিয়া ডাঙরিয়া নবহরণিয়া ডাঙরিয়ায় কৈছিলে যে যেহেতু অনাবড়ো বা যেহেতু নন বড়ো লোকসকলে তেওঁ বহু আস্থারে আর বিশ্বাস করে ইলেকশনত দুবার নির্বাচিত করেছিল, নন বড়ো মানুষক বিশ্বাসঘাত করিব নোৱাৰে, গতিকে তেওঁ প্রমোদ বড়োর দরে উগ্র বড়ো জাতীয়তাবাদর লিডারক কেতিয়াও ভিতরুয়াভাবে হলেও বুঝাবুঝি করিব নোৱাৰে বুলি হীরা হরণিয়া ডাঙরিয়ায় আমার প্রপোজাল পুনছাতে নাকচ করেছিলেন। কি ভিতরুয়া বুঝাবুঝি? যি ধরনে যে ট্রাইবেল অঞ্চলখিনিত আমি ট্রাইবেল পোলারাইজ করে আমি ইউপিপিএল জিকাই দিম, আর যিখিনিত বড়ো মানুষ কম আছে কিন্তু বিপিএফে যদি বড়ো মানুষখিনি পায় আর নন বড়ো অল্প পায় তাতে বিপিএফ জিকি যায়, তো আমি ইউপিপিএলর পৰা লাগিলে এটা কেন্ডিডেট পার্টির পৰা দিম, এটা দামি কেন্ডিডেট দিম, বড়ো ভাগ ভোটখিনি ভাগ করে দিম, তাতে সরণিয়াই জিকি যাব, আর যত তার মানে ইউপিপিএল স্ট্রং তাতে ইউপিপিএলে জিকি যাব। তুমি তো সেই রাজনীতি, সেই যে ধর্মীয় বা এই যে সাম্প্রদায়িক মেরুকরণের যে রাজনীতি, সেই পোলারাইজেশনের রাজনীতি তুমি নিজে জড়িত হয়েছিল? সেই পোলারাইজেশনের রাজনীতি মই জড়িত হওয়া নাছিল। মই যদি ভূমির অধিকারের কথা পাতো, তেতিয়াহলে ভূমির অধিকারের যদি মই কথা পাতো, তেতিয়াহলে ভূমির অধিকারের কথা যদি কবলৈ যাও, তেতিয়াহলে মই অসম ল্যান্ড রেভিনিউ এন্ড রেগুলেশন অ্যাক্ট বা অসম ভূমি আইন যখন 1886 চনত ব্রিটিশ কালতে বনাই যাওয়া আর যখন 1947 চনত সংশোধন করা হয়েছিল তার উদ্ধৃতিরে কৈছিল, মই আইনখন বনোৱা নাই, জনজাতি অজনজাতি ট্রাইবেল নন ট্রাইবেল সৃষ্টি মই করা নাই, বি আর আম্বেদকরের সংবিধানে করেছিলে। সিক্স শিডিউলত ট্রাইবেল মানুষের অগ্রাধিকার থাকিব, স্বাভাবিকভাবে থাকিব, বড় মানুষ হাজার হাজার বড় মানুষ বড়োল্যান্ড আন্দোলনত শহীদ হয়েছিল, গতি সা সুবিধা আহিলে বেশিকে বড় মানুষ পাবই, এই স্বাভাবিক কথা, যুনে বেশি কষ্ট করে সিয়ে বেশি পারিশ্রমিক পায়। আপনারও নিউজ চ্যানেলত সাকি এইটাই হয়, যদি নহয় তাহলে আপনার নিউজ চ্যানেলটো ডিগনিটি অফ লেবার নাই বলে মই অনুভব করো না। মই সেই প্রশ্ন নহয়, মোর প্রশ্নটা হল
এই যে এটা অশুভ বুজা পৰাৰ বাবে তোমালোক গৈছিলা, অশুভ বুজা পৰা তোমাৰ দৃষ্টিভংগীৰ আজি সেইটো এটা আনহলি নেক্সাস, এই যে নবকৰ্ণীয়াৰ লগতে প্ৰমোদ বৰুৱাই কৰিব খুজিছিল। মই যোৱা নাছিলো, মই মনত পাথৰ ৰাখিবলৈ গৈছিলো, কাৰণ ৰাজনৈতিক গুৰুদেৱ হিচাপে তুমি ইউ পি পি এলত থাকিলাহেঁতেন, তেতিয়াহ'লে তুমি সেই পাপৰ অংশীদাৰ হৈ থাকিলাহেঁতেন। মানে ইউ পি পি এলত থকাৰ সময়তে এইটো আজি চাওক, ইউ পি পি এলে যেতিয়া মোক বহিষ্কার করাই নাই, বহিষ্কারটো যোৱাকালিয়ে কৰিছে, ইউ পি পি এলত থকাৰ সময়তে মই বি টি আর চুক্তিক লৈ পি আই এল দাখিল কৰিছো, ইউ পি পি এলত থকাৰ সময়তে মই ইউ পি পি এলৰ বিভিন্ন কথাবোৰ মই যোৱা এদিন দুদিন পূৰ্বে যিমানবোৰ সংবাদ মাধ্যমত আছে তাতে মই স্পষ্টভাৱে প্ৰকাশ কৰিছো, মোৰ ক্ষোভ বহিৰ্প্ৰকাশ ঘটাইছো, কাৰণ মই ইউ পি পি এলক হাৰি সুমি যে ভাল পাওঁ, যেনেকৈ একলব্যই দ্ৰোণাচাৰ্যক প্ৰকৃতভাৱে গুৰু মানে, দ্ৰোণাচাৰ্য কিন্তু মোৰ কথাটো হ'ল ৰাতিক ৰাতি আৰু দিনক দিন বুলি মই কওঁ, ইউ পি পি এলক যদি মই প্ৰকৃততে ভাল পাওঁ, ইউ পি পি এল বেয়া কাম কৰিলে মই ভাল কৰিব ক'ব নোৱাৰোঁ, কাৰণ মোৰ পৰা ইউ পি পি এলৰ প্ৰতি মোৰ আন্তৰিক শ্ৰদ্ধা আছে। আজি বিপথে পৰিচালিত কৰিলে হয়তো ইউ পি পি এলে আগন্তুক বি টি চি নিৰ্বাচনত 40খনৰ ভিতৰত 10খন চিটো পাৰ কৰিবলৈ সক্ষম নহ'ব, আৰু যদি তেওঁ ভাল কৰি বড়ো জনগোষ্ঠীৰ কথা বড়ো জনগোষ্ঠীৰ হকে মাত মাতে, এন ডি এফ ৰিহেবিলিটেশ্যনৰ কথা পাতে, কাৰণ চাওক বড়ো জনগোষ্ঠীৰ কাৰণে মাত মাতা মানে কেৱল বড়োৰ কাৰণে নহয়, ভূপেন হাজৰিকা দেৱে কৈ থৈ গৈছিলে যে নিজ আইক ভাল পালে আনৰ আইক বেয়া পোৱাটো নুবুজায়। আজি যদি তেওঁ বড়ো জনগোষ্ঠীৰ কাৰণে হকে কাম কৰি এন ডি এফ বিৰ ৰিহেবিলিটেশ্যন কৰে, এন ডি এফ বিৰ পুনৰ সংস্থাপন কৰে, তেতিয়াহ'লে ইয়াৰ যিমান ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যনটোও ভালে ভালে থাকিব, এন ডি এফ বিৰ মানুহখিনিও মূলটিত ঘূৰি আহিছে, এজন গণতান্ত্ৰিক নাগৰিক হিচাপে জীৱন জীৱিকা নিৰ্বাহ কৰিব, আৰু তাতে কি হ'ব, বাকী জনগোষ্ঠীৰ লোকবিলাকেও শান্তিত থাকিব পাৰিব। তো আল্টিমেটলি সকলো জনগোষ্ঠী তেওঁক ভাল পাই বি টি চিৰ গতিত বহাব মৰমতে, কিন্তু তেওঁ যদি আজি বড়োৰো হৈ মাত নামাতে, অবৰৰো হৈ মাত নাপাতে, বাদ দিলো তেওঁটো এপছুৰ সভাপতি আছিল, কমচে কম বড়ো জনগোষ্ঠীৰ কাৰণে তেওঁ মাত মাতা, সেইটোও যদি নামাতে তেতিয়াহ'লেতো 10খনৰ বেছি চিট নাপায় ভাই তেওঁ এইবাৰ। কিন্তু তুমিতো ক্ষতি কৰিছা, এতিয়া তুমি যিখিনি কথা মোৰ আগত কৈছা যে প্ৰমোদ বড়োৱে হাগ্ৰামা মহিলাৰ সৈতে অশুভ বুজা পৰা থকা ঠিকাদাৰৰ পৰা ধন লৈছে আৰু তোমাক তেওঁ ছাজেষ্ট কৰিছে যে এইটো মানুহৰ লগত মোৰ ভাল, এইটো মানুহে আমাকো ফাণ্ডিং কৰিছে, গতিকে তাৰ বিষয়ে তুমি মনে মনে থাকা, তাৰপিছত তুমি কৈছা যে নবশৰণীয়াৰ সৈতে অশুভ বুজা পৰাৰ বাবে চেষ্টা চলাইছিল, নবশৰণীয়াই নচ্ছাদ কৰিলে, এতিয়া পৰৱৰ্তী পৰ্যায়ত প্ৰমোদ বড়োৱে আকৌ যদি সেই প্ৰচেষ্টাটো নচলাব তাৰতো কোনো মানে নাই, গতিকে প্ৰমোদ বড়োৰ ইচ্ছা আছে মই ব্যক্তিগতভাৱে হবলৈ নিদিওঁ, কিন্তু প্ৰমোদ বড়োৰতো এই ইচ্ছাটো আছে, তুমিতো উল্লেখ কৰিছা যে প্ৰমোদ বড়োৰ ইচ্ছা আছে, কিন্তু মই প্ৰত্যেকটো পদক্ষেপত যেনেকৈ অসমীয়াত কয় ভবা কথা নহয় সিদ্ধি বাটত আছে কণা বিধি, মই কণা বিধি হৈ থিয় দিম, কাৰণ বড়ো জাতীয় স্বাৰ্থত আমি নবশৰণীয়াৰ লগত একলগ হ'ব নোৱাৰোঁ। আৰু তেতিয়াহ'লে এইখিনি কথা যিখিনি কথা তুমি ক'লা, এতিয়া সকলোৱে তোমাক সন্দেহ কৰিছে যে তুমি হাগ্ৰামা মহিলাৰ সৈতে হাত মিলাবৰ কাৰণে এইখিনি কৰিছা, তুমি নবশৰণীয়াৰ ক্ষতি কৰি নবশৰণীয়াৰ তুমি বিৰোধিতা কৰিছা, প্ৰমোদ বড়োৰ তুমি ক্ষতি কৰিছা। চাওক এটা কথা, অন্ধ বা এজন যদি কণা ব্যক্তিক যোনে চকুৰে দেখা নাপায় তাক আপোনাৰ অফিচৰ বাথৰুম বা পায়খানাখন দেখুৱাই দি লেট্ৰিনখন দেখুৱাই দি যদি কয় এইখন তাজমহল বা মন্দিৰ, সি ক'ব হে ভগৱান ঈশ্বৰ ইটোৱেই মন্দিৰ ইখনে তাজমহল, বা কি বস্তু, সেইটো মূৰ্খ মানুহ আৰু অন্ধ মানুহ কৰিব পাৰি। ইংৰাজীত কয় ইউ কেন ফুল চাম পিপুল ফৰ চাম টাইম, ইউ কেন ফুল এভৰি পিপুল ফৰ চাম টাইম, বাট ইউ কেন নট ফুল এভৰি পিপুল ফৰ এভৰি টাইম, সকলো মানুহ সকলো সময়ৰ কাৰণে বুৰ্বক বনাব নোৱাৰি, আৰু আমাৰ ৰাইজ অন্ধ নহয় যে পায়খানাখন দেখুৱাই দিলে তেওঁ তাজমহল বুলি বিশ্বাস কৰিব। হাগ্ৰামা মহিলাৰ দুৰ্নীতিৰ বিৰুদ্ধে মাত মতা মানুহ একজনে বি টি চিত জন্মিছে আপোনালোকৰ আশীৰ্বাদত, মই আৰু কেৱল মাত মতা নহয় আপোনালোকৰ সহায় সহযোগিতাৰ কাৰণে নিৰ্বাচনৰ আগতেই, মানুহে নিৰ্বাচনী এজেণ্ডা কৰে কিন্তু নিৰ্বাচনৰ আগতেই একচন হৈ চাকৰি যোৱাৰ কাৰণটোৱেই হ'ল মোৰ অভিযোগ, আৰু হাজাৰ কোটি টকা ফাদিল কৰা ব্যক্তিজনো হ'লো মই। তো গতিকে মই যদি হাগ্ৰামা মহিলাৰীৰ লগত কেতিয়াবা বুজা পুৰা থাকে তেতিয়াহ'লে ধৰি ল'ব ইংৰাজীত যে কয় এভৰিথিং ইজ ফেয়াৰ ইন লাভ ৱাৰ এণ্ড পলিটিক্স, তেতিয়াহ'লে এই কথাখিনি সঁচা, কাৰণ এভৰিথিং ইজ ফেয়াৰ ইন লাভ ৱাৰ এণ্ড পলিটিক্সখিনি যদি সঁচাকেই সঁচা হয় তেতিয়াহ'লে মৰমত কাৰোবাৰ মুখত এচিড পেলাই দিয়াটো, প্ৰেম নচ্ছাদ কৰিলে সেইটোও জাহিজ, এভৰিথিং ইজ ফেয়াৰ ইন লাভ, নৱহৰণীয়া ইউ পি পি এল একেলগ হোৱাটো সেইটোও জাহিজ, এভৰিথিং ইজ ফেয়াৰ ইন পলিটিক্স, আৰু যুদ্ধত কাৰোবাক পিছফাল দি চুৰি মৰাটোও ফেয়াৰ ইন ৱাৰ, কাৰণ যুদ্ধত আপুনি মাৰিলেই হ'ল, পৰাজয় কৰিলেই হ'ল আন এজনক, আৰু যোদ্ধা আপুনি জিকিলেই হ'ল, কিন্তু সেয়া নহয়, আমি মানৱ সভ্যতা আৰু আমি মানৱতাৰে আমি ৰাজনীতি কৰিব লাগিব, কাৰণ যো মানৱ ধৰ্ম নাজানে ও ৰাজস্ব ধৰ্মকে বাৰে মে কিয়া জানে, অৰ যো ৰাজস্ব ধৰ্মহি নাজানে ও ই সমাজ কা ধৰ্মকে বাৰে মে কিয়া জানে, যোনে ৰাজস্ব ধৰ্ম নাজানে, যোনে সমাজৰ নীতিখন নাজানে, তেওঁ জানো কি ৰাজনীতি কৰিব। মই সেইকাৰণে স্পষ্টভাৱে বাৰবাৰ কৈছোঁ যে হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে মই ঈদ কা ঈদ যেনেকৈ বজাইছোঁ, হাগ্ৰামা মহিলাৰীৰ এজনো স্পক্স পাৰ্চন, এজনো, মই অলপ হাৰ্ডলি কৈছোঁ বেয়া নাপাব, হাগ্ৰামা মহিলাৰীৰ মাইক আলালে এজনো নোলালে, ইমান বিদগ্ধ বিদগ্ধ পণ্ডিত উপদেষ্টা তেওঁলোকৰ আছে, যোনে মোৰ লগত বহি 5 মিনিট বহি
আলোচনা কৰিব পাৰে। মই আকৌ আপোনাক মুকলি প্ৰত্যাহ্বান দিছোঁ, আপোনাৰ নিউজ চেনেলত যদি প্ৰমাণ কৰিব বিচাৰে যে হাগ্ৰামা মহিলাৰীৰ লগত মোৰ কোনো ঘনিষ্ঠ সম্পৰ্ক নাই, কালিয়ে আপুনি এজন বি পি এফৰ স্পক্স পাৰ্চনক মাতি আনক, কালিয়ে মই বি পি এফ স্পক্স পাৰ্চনৰ লগত দুটকা দুট পানীকা পানী কৰি সিহঁতৰ ঈদকা ঈদ বজাই দিম যে সিহঁতৰ কি ঘটালা কৰিছে আৰু ৰাইজে সিহঁতক কিয় পেলাই দিব লাগে। কিন্তু এই বুলিলে এইটো নহয় যে ৰোল নম্বৰ ওৱানজনে ফেইল কৰি দিলে ৰোল নম্বৰ টুজনে ক্লাছত প্ৰমোট হৈ আগুৱাই গৈ ৰোল নম্বৰ ওৱান হ'ব। ৰোল নম্বৰ টুজনে যদি ৰোল নম্বৰ ওৱান হ'ব বিচাৰে তেওঁ নিজৰ কৃতকাৰ্যকতাত হওক না, ৰোল নম্বৰ ওৱানে বেয়া কাম কৰিছে বুলি ৰোল নম্বৰ টু টু ওৱানত গুচি যাব, প্ৰথম হৈ যাব, সেইটো মই নিবিচাৰোঁ। আজি হাগ্ৰামা মহিলাৰী বেয়া কৰিল বুলি ইউ পি পি এল আহিব, সেইটো মোৰ আইডিঅলজি নহয়। ইউ পি পি এল ইমান ভাল কৰক যে হাগ্ৰামা মহিলাৰীক মানুহে পাহৰিবলৈ বাধ্য। তেতিয়াহ'লে বড়ো জাতিৰ ত্ৰাণকৰ্তা কোন হ'ব? হাগ্ৰামা মহিলাৰী নহয়, তোমাৰ ই প্ৰমোদ বড়ো নহয়, তেতিয়াহ'লে এই মুহূৰ্তত বড়ো জাতিয়ে কাৰ ওপৰত ভৰসা কৰিব, কাৰ মুখলৈ চাব? চাওক, ৰাজনীতিত আপুনি ত্ৰাণকৰ্তা বুলিও কাকো ক'ব নোৱাৰে, ৰাজনীতিত আপুনি গাদ্দাৰ বুলিও কাকো ক'ব নোৱাৰে, কাৰণ পলিটিক্স ইজ ডাইনেমিক। কিন্তু ত্ৰাণকৰ্তা ৰূপে যিবিলাক ব্যক্তিয়ে বড়ো সমাজত দাবী কৰি আহিছে, চ' কল ৰাইটিজিয়াছ, মানে মানুহৰ বেডৰুমত কি হয়, মানুহে ভিতৰত কি ড্ৰিংক কৰে সেইখিনিও খবৰ লোৱা, সেইখিনি লৈও চৰ্চা কৰা যিবিলাক বড়ো নেতৃবৃন্দ আছে, বড়ো সংগঠনৰ নেতৃবৃন্দ আছে, যিসকলে নিজক দেখুৱায় যে তেওঁলোকে কৰাপ্টেড নহয়, তেওঁলোকে বড়ো জনগোষ্ঠীৰ কাৰণে জীৱন দিব পাৰে, কিন্তু তেওঁলোকে কেনেকুৱা ত্ৰাণকৰ্তা আপুনি তেতিয়াহে গম পাব। তেওঁলোকক আপুনি এক কাম কৰিবলৈ দিব, আপুনি তেওঁলোকক কিবা এটা চেলেঞ্জিং টাস্ক দি দিয়ক, ধৰি লওক এজন ডাঙৰ অফিচাৰে কিবা কৰাপশ্যন কৰিছে প্ৰিন্সিপাল ছেক্ৰেটাৰী লেভেলৰ, তেওঁলোকক গোচৰ ৰুজু কৰিবলৈ কওক। ধৰি লওক হাগ্ৰামা মহিলাৰী ডাঙৰ এটা বেয়া কাম কৰিছে, সকলোৱে কয় হাগ্ৰামা বেয়া, হাগ্ৰামা বেয়া, হাগ্ৰামা বেয়া, কিন্তু প্ৰমাণ কোনেও দাঁড়ি দাঙি ধৰিবলৈ আজিলৈকে সক্ষম হোৱা নাই। তো তেওঁলোকক হাগ্ৰামাৰ বিৰুদ্ধে তথ্য সহকাৰে মাত মাতিবলৈ দিয়ক। আৰু যিহেতুৱে হাগ্ৰামা মহিলাৰীয়ে বহুদিনৰ পৰাই কৈ আহিছে যে বড়োলেণ্ড নহয়, হাগ্ৰামা মহিলাৰী পাৱাৰত থাকিলে বড়োলেণ্ড নহয়, হাগ্ৰামা মহিলাৰী বা বি পি এফ পাৱাৰত থাকিলে কেতিয়াও বড়োলেণ্ড নহয়, সেইখিনি কথা যে হাগ্ৰামা মহিলাৰী কৈ আহিছে, আজিলৈকে সেইবোৰ ত্ৰাণকৰ্তাই হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে কি পদক্ষেপ গ্ৰহণ কৰিছে? যেতিয়া নিজৰ জনগোষ্ঠীৰ ভিতৰতে এজনে বড়োলেণ্ড বিৰোধিতা কৰি মানে ক্ষুদ্ৰ সমালোচনা কৰি আছে, আৰু তেওঁ কৈছে যে ইয়াতে বড়ো নন বড়ো সকলোৰে এক অধিকাৰ থাকিব, বড়োলেণ্ড কেৱল বড়োৰ নহয়, এইবিলাক যে কথা কৈছে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই, যদি সঁচাকৈ সেই ত্ৰাণকৰ্তাবিলাকৰ উগ্ৰ জাতীয়তাবাদ আছে, তেতিয়াহ'লে তেওঁলোকে হাগ্ৰামা মহিলাৰীকো উচিত সময়ত উচিত একশ্যন ল'বলৈ সক্ষম হ'ব লাগিছিলে। কিন্তু তেওঁলোকে এনেকুৱা খালি বাহিৰে বাহিৰে কৈ যায় হাগ্ৰামা মহিলাৰী কৰাপ্টেড, কিন্তু হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে একো কৰিব নোৱাৰে। তেওঁলোকে কয় যে অসমীয়াই আমাক দমন কৰিছে, অসমীয়া সত্তাই আমাক দমন কৰিছে, কিন্তু আপুনি শইকীয়া, ইয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সোণোৱাল লওক, এজন অসমৰ দক্ষমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বামুণ, কিন্তু তেওঁলোকক যেতিয়া লগ কৰে দাদা, ছাৰ, খুৰা, জেঠা, যেনেকুৱা একেবাৰে নিজৰ ল'ৰাৰ দৰে বা নিজৰ মাতৃৰ সন্তান, নিজৰ ভাতৃৰ দৰে, অঁ এনেকুৱা নেকি, বোলে সাগৰত থাকে শংখ, জংঘলত থাকে শামুক, আৰু শামুকেও কয় যে ময়ে শংখৰ বংশ, বুজাজনে বুজিব মই কি ক'ব বিচাৰিছোঁ। এতিয়া তোমাক মই এটা ব্যক্তিগত প্ৰশ্ন কৰোঁ, আমি দেখিছোঁ যে শেহতীয়াকৈ তুমি যেতিয়া সংবাদ মাধ্যমত চৰ্চাত আছা, একাংশ সংবাদ মাধ্যমে তোমাক ব্যক্তিগত আক্ৰমণৰ লক্ষ্য কৰি লৈছে, তোমাৰ স্বভাৱ চৰিত্ৰ চাল চলন, তোমাৰ ফেচবুক পোষ্টক লৈ সমালোচনা কৰিছে, কি ক'বা? তোমাৰ বয়স কম, তুমি ৰাজনীতিত আহিছা, তোমাৰ তোমাৰ কথাত যুক্তি আছে, সেইখিনি আমি দেখিছোঁ, অসমবাসীও দেখিছে, মন কৰিছে, আৰু তাৰপিছত এতিয়া তুমি এটা ৰাজনৈতিক কিছু জটিলতাৰ সন্মুখীন হৈছা তোমাৰ সৰু ৰাজনৈতিক জীৱনটোত, কি ক'বা? ৰাজনীতি মোৰ কাৰণে পেচা নহয়, ৰাজনীতি মোৰ কাৰণে নিচা। ৰাজনীতি ইজ নট মাই প্ৰফেশ্যন, পলিটিক্স ইজ মাই পেচন, মোৰ কাৰণে ইয়াৰ পেচন হয়, মোৰ কাৰণে জুনুন হয় ৰাজনীতি। গতিকে মই কাকো কেৰেপ নকৰোঁ চিধা কথা ক'ব কাৰণে, মৰি যোৱাকাললৈকে চিধাই ক'ম, আৰু আজিলৈকে যিখিনি ঠাই পাইছোঁ আপোনাৰ লগত যদি বহি আছোঁ, মই বেবাক আৰু চিধা কথা কোৱাৰ কাৰণে পৃথিৰাজক সকলোৱে ভয় কৰে। তো গতিকে কথাটো হৈছে, মোক যেতিয়া সুধিছে যে তুমি ব্যক্তিগত জীৱনত এইবিলাক এইবিলাক কৰা নে নাই, মই কৈছোঁ কৰোঁ, কাৰণ মই কৈছোঁ যে মই কাকো ভুৱা আদৰ্শৰে মই কাকো আপ্লুত কৰিব নিবিচাৰোঁ। মই যদি দুখীয়া মই দুখীয়া, মই যদি ধনী মই ধনী, মই যদি এইটো বেয়া কাম কৰিছোঁ কৰিছোঁ, ময়ো মানো, মুনি নাঞ্চ মতি ভ্ৰম, হস্তিৰ পিছলৈ পাওঁ সজ্জনৰ বুৰে নাও, কিন্তু মইতো এনেকৈ ক'ব নোৱাৰোঁ যে মই ঈশ্বৰ, ডেট এ কিং কেন ডু ন' ৰং, হয় মই ৰাজকুমাৰ হয়, কথাটো ক'ব পাৰি ডেট এ প্ৰিন্স কেন ডু ন' ৰং, কিন্তু এইটো গণতন্ত্ৰ ভাই, তেনেকৈ ক'লে নহ'ব, মোৰো ভুল হ'ব পাৰে, গতিকে মোৰ ভুলখিনিও মানুহে গম পাব লাগে ন, মই কিবা যদি মোৰ ব্যক্তিগত জীৱনত কৰিছোঁ সেয়া মোৰ ব্যক্তিগত কথা, কিন্তু সেইখিনি বস্তুক কোনোবা যদি সামাজিক মাধ্যমত টানি লৈ যায় তেতিয়াহ'লে মই কিয় অস্বীকাৰ কৰিম? সেইটো তেওঁলোকৰ নেৰ' মাইণ্ডছেট, আৰু যোনে মোক ডিজাৰ্ভ নকৰে, ইউ ডণ্ট ডিজাৰ্ভ মি, মই টানি ধৰি ৰাখিছোঁ। ইংৰাজীত মই সদায় কওঁ যে আই বেটাৰ লাভ টু বি হেটেড ডেন বিং ইগন'ৰ্ড,
ইটস বেটাৰ টু বি হেটেড ইফ নট লাভড মই মানুহৰ পৰা প্ৰেম পাবলৈ বিচাৰোঁ প্ৰেম নাপালে মই ঘৃণাৰ পাত্ৰ হ'বলৈ বিচাৰোঁ অন্ততঃতো ইগন'ৰ নহ'ম ঘৃণাৰ পাত্ৰ হ'লেতো কমচে কম আপুনি মোক ঘৃণা কৰিব অন্ততঃ আপুনি আবেগৰ পৰাতো দুটা আবেগ আপোনাৰ মোৰ প্ৰতি থাকিব সেই ঘৃণাটোও জানি কালি মৰমলৈ পৰিণত হয় কোনে জানে গুৰুত্বপূৰ্ণ কথা পৃথ্বীৰাজৰ দৰ্শন আছে জীৱন দৰ্শন আছে ভাল পাইছোঁ আমি তেওঁ স্পষ্টভাৱে নিজৰ মতামত ব্যক্ত কৰিছে লাষ্ট প্ৰশ্ন এতিয়া সমাগত বিডিচিৰ নিৰ্বাচন কি হ'ব তুমি ইউ পি পি এলত নাই সমুখ সমৰত হীৰা শৰণীয়া সম আৰু প্ৰমোদ বড়ো আৰু হাগ্ৰামা মহিলাৰী পাল্লা কাৰভাৰী প্ৰমোদ বড়ো ডাঙৰীয়াই যদি এন ডি এফ বি সকলৰ কাৰণে মাত মাতে প্ৰমোদ বড়ো ডাঙৰীয়াই যদি আমাৰ জনজাতীয় লোকসকলৰ ভূমি অধিকাৰ বা ট্ৰাইবেল বেল ব্লকৰ সংৰক্ষণৰ কাৰণে মাত মাতে ট্ৰাইবেল বেল ব্লকৰ পৰা বেদখলকাৰীসকলক উচ্ছেদ কৰাৰ কাৰণে মাত মাতে প্ৰমোদ বড়ো ডাঙৰীয়াই যদি খিলঞ্জীয়াসকলৰ জাতীয় সত্তা ৰক্ষাৰ কাৰণে যদি মাত মাতে প্ৰমোদ বড়ো ডাঙৰীয়াই যদি বড়ো জাতীয় সত্তাটোক পুনৰাই গৰজি উঠাই যদি মাত মাতে তেতিয়াহ'লে প্ৰমোদ বড়ো ডাঙৰীয়াই নিশ্চিতভাৱে ঘৰৰ ল'ৰা ঘৰৰ হৈয়ে থাকিব আৰু ঘৰৰ ল'ৰা যেতিয়া ঘৰৰ হৈ থাকে তেতিয়াহে আনেহে সন্মান দিয়ে কাৰণ চেৰিটি বিগিনছ এট হোম তেতিয়া প্ৰমোদ বড়ো ডাঙৰীয়াই কমচে কম 30খন আসন পাব কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়াই যদি আজিৰ দলে মই আজি যদি বড়ো জনগোষ্ঠীৰ কাৰণে মাত মাতাৰ কাৰণে বা বি টি আৰ চুক্তিক ৰূপায়ণ কৰাৰ বাবে মাত মাতাৰ কাৰণে যদি মোক বহিষ্কাৰ কৰে তদ্ৰূপ বড়োৰ হকে মাত মাতা ব্যক্তিসকলক যদি তেওঁ তুচ্ছ তাচ্ছল্য কৰে বা বড়ো জনগোষ্ঠীৰ হতে বড়ো জনগোষ্ঠীৰ হকে ভাল চিন্তা কৰা মানুহসকলক বা বড়ো জনগোষ্ঠীৰ হকে জীৱন ত্যাগ দিয়া ব্যক্তিসকলৰ দৰকাৰৰ প্ৰতি যদি তেওঁ আওকাণ কৰে তেওঁলোকক যদি ভেঙুচালি কৰে তেতিয়াহ'লে ইউ পি পি এল মানে যি প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল দল আগন্তুক দিনত 10খন চিটো লাভ নকৰিব আৰু নৱশৰণীয়া সেইটো নৱশৰণীয়া ডাঙৰীয়াই ক'ব পাৰিব কাৰণ মই শত্ৰুৰ বিষয়ে ইমান আলোচনা নকৰোঁ আই ডোণ্ট স্পেয়াৰ টাইম ফৰ মাই এনিমি হাগ্ৰামা মহিলাৰী মোৰ কাৰণে প্ৰধান শত্ৰু আৰু তুমি এতিয়া প্ৰমোদ বড়োৰ বিৰুদ্ধে প্ৰমোদ বড়োৰ তুমি ক্ষতি মই প্ৰমোদ বড়োৰ শত্ৰু নহয় প্ৰমোদ বড়োৰ বিৰুদ্ধেও নহয় মই বি টি আৰ চুক্তি ৰূপায়ণৰ পক্ষত মই এন ডি এফ বিৰ পুনৰ সংস্থা প্ৰমোদ বড়োৰ বিৰুদ্ধে তুমি কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ এইমাত্ৰ আমাৰ কথাৰ মাজতে তুমি তুলিছা এইখিনি কিন্তু এতিয়া প্ৰমোদ বড়ো কালিলে বড়ো জাতিৰ হকে মাত মাতিলেই সেই অভিযোগখিনিটোতো নোহোৱা হৈ নাযাব চাওক এটা কথা মই কৈছোঁ যে পাপক ঘীন কৰিবা পাপীক নহয় তো মানুহে পাপ কৰিবই পাৰে মই কৈছোঁ হস্তিৰ পিছলৈ পাওঁ সজ্জনৰ বুৰে নাও তেওঁ যদি তেওঁখিনি শুধৰণি ঘটে বা তেওঁ যদি মূল ৰুটিত আকৌ আহি বড়োৰ কাৰণে যিদৰে তেওঁ ডিভাইড আছাম 50-50 নো বদলে নো ৰেষ্ট ট্ৰাইবেল অধিকাৰ আমাক লাগিবই যিদৰে কৈ মানুহৰ সমাদৰ লাভ কৰিছিলে অসমৰ মানুহে তেওঁ বড়ো নেতা বুলিহে জানিছিলে অসমৰ মানুহে তেওঁ কোনদিন বঙালী আৰু অসমীয়াৰ নেতা বুলি জানিছিলে প্ৰমোদ বড়ো কোনদিন অসমৰ মানুহে অসমীয়া বা বড়ো সংগঠনৰ নেতা বুলি জানিছে বঙালী সংগঠনৰ নেতা বুলি জানিছিলে প্ৰমোদ বড়োটো কেতিয়াও অসমীয়া বা বঙালী সংগঠনৰ নেতা হয় বুলি অসমৰ মানুহ নাজানিছিলে তেওঁটো বড়ো সংগঠনৰ নেতা বা উগ্ৰ জাতীয়তাবাদৰ নেতা বুলিহে জানিছিলে বা সন্মানো কৰিছিলে তেওঁ যদি আজি সোণে যদি সোণ হোৱাৰ পদাৰ্থখিনি এৰি দিয়ে তেতিয়াহ'লে তেওঁক সোণ বুলি কোনোবা কিনিবনে যেনেকৈ সকলোবোৰ জিলিকি থকা বস্তু সোণ নহয় আৰু সকলোবোৰ তৰাই জোন নহয় তদ্ৰূপ প্ৰমোদ বড়ো ডাঙৰীয়া জোন হৈ থাকক এইখিনি আশা কৰোঁ তেওঁ আজিৰ দিনত কিন্তু তৰা হৈ আছে আৰু লাখ লাখ তৰাৰ ভিতৰত তেওঁ ক'ত হেৰুৱাই যাব সেইটোৰ কাৰণে মই ৰিয়েলি আন্তৰিকভাৱে মই তাৰমানে অনুধাৱন কৰোঁ আৰু মই সন্তুষ্ট যে এজন প্ৰকৃত জাতীয় নেতা প্ৰমোদ বড়োৰ দৰে নেতাক বড়ো সমাজে পাবলৈ বহুত কঠিন কিন্তু তেনে নেতা যদি আমাৰ মাজৰ পৰা নিজৰ ভুলৰ কাৰণে হেৰুৱাই যায় আমাৰ জাতিটোৰ কি হ'ব সেইটোৰ কাৰণেও কিন্তু মই বহুত চিন্তনীয় অৱস্থাত আছোঁ তোমাৰ নিজৰ ভৱিষ্যত তোমাৰ পৰিকল্পনা আই ৱান্ট টু বি এ ভইচ অফ দ্য ভইচলেছ আৰু সদায় পলিটিক্সত বুৱতিশীল ধাৰা যিটো চলি থাকে মানুহৰ যে ছিষ্টেমত চলি থাকিব লাগে এইটো কৰিব নাপায় সেইটো কৰিলে এইটো হয় মই তাৰ সদায় বিৰুদ্ধে থাকিব বিচাৰোঁ হয় ধন্যবাদ জনাইছোঁ সেয়া আছিল পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচ তেওঁ ইউ পি পি এলৰ সদ্য বহিষ্কৃত এজন নেতা তেওঁ এন ডি এফ বিক শান্তিৰ শেহতীয়াকৈ এন ডি এফ বিক শান্তিৰ পথলৈ ঘূৰাই অনাত মধ্যস্থতাৰ কাম কৰিছিল বৰ উল্লেখযোগ্য ভূমিকা পালন কৰিছিল শেহতীয়াভাৱে তেওঁক প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এলৰ পৰা বহিষ্কাৰ কৰা হৈছে কিন্তু তেওঁ বি টি আৰ চুক্তি সময়মতে ৰূপায়ণ নোহোৱাক লৈ উচ্চ ন্যায়ালয়ৰ ওচৰ চাপিছে আৰু তাৰ হকে তেওঁ মাত পাতিছে ধন্যবাদ জনাইছোঁ তুমি আমাক এইখিনি সময় দিয়াৰ ধন্যবাদ মাই নিউজ এনিলৈকেও আৰু আপোনালোকৰ সকলো কৰ্মকৰ্তা লৈকেও মই ধন্যবাদ যাচিছোঁ কৰোণাৰ সংহাৰত আপোনালোকৰ লগতে আপোনালোকৰ পৰিয়ালবৰ্গ বা আপোনালোকৰ কলিগ সকলোৱে সহযোগীয়ে কৰোণাৰ এই সংহাৰৰ সময়ত কুশলে মংগলে থাকক আৰু ৰিচেণ্টলি আপোনালোকে যি 1,00,000 অনুৰাগী লাভ কৰিছে সামাজিক মাধ্যমত ছ'চিয়েল নেটৱৰ্কত তাৰ কাৰণেও মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ আগন্তুক দিনতো আপোনালোকে আমাৰ প্ৰকৃত কথাবোৰ অসমৰ ৰাইজৰ আগত দাঙি ধৰিব বুলি মই কাটৰ অনুৰোধ জনাওঁ আৰু ইয়াতে
পুনৰাই মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ, নমস্কাৰ, ধন্যবাদ জনাইছোঁ, বিদায় লৈছোঁ। আপোনালোকে যিদৰে আমাক 1,00,000 অনুৰাগী হ'ল খুব কম সময়ৰ ভিতৰতে, আমাক এনেদৰেই আপোনালোকে ভাল পাই থাকক। লাইক আৰু ফলো কৰিব আমাৰ ফেচবুক পেজ, ভিজিট কৰিব আমাৰ ৱেবছাইট আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেল। ধন্যবাদ।